আমি লাষ্ট ক্লাছ আমি ষ্টাৰ্ট কৰিছিলোঁ ট্ৰিটমেণ্ট এণ্ড ডিছপ'জেল অফ ছলিড ৱেষ্ট যিসকলে নতুনকৈ জইন কৰিছে তেওঁলোকে ফটককৈ কেটচ আপ কৰিবলৈ দিগদাৰ হ'ব পাৰে চ' আই উড ছাজেষ্ট ইউ কি আপোনালোকে আগৰ ক্লাছেছবিলাক চাব প্লাছ এনভাইৰনমেণ্ট বুজিবৰ কাৰণে আপোনালোকে পাৰিলে জিঅ'গ্ৰাফী ক্লাছখিনি ফাৰ্ষ্ট চাই ল'ব বহুতখিনি বস্তু বুজিবলৈ সুবিধা হয় আৰু মই আগতেও কৈছোঁ আমাৰ এক্সামতো কুৱেশ্যনছবিলাক এনভাইৰনমেণ্ট আৰু জিঅ'গ্ৰাফী এটা ব্লেণ্ড হৈ থাকে কাৰেণ্ট এফেয়াৰ্ছ লগতে চ' গোটেইখিনি ফ'ল' কৰি যাব কাৰেণ্ট এফেয়াৰ্ছৰ পৰা নতুন কিবা স্পীচিজ বা কিবা অৰ্গেনাইজেশ্যন এনেকুৱা ধৰণৰ নিউজ পালে আপোনালোকে নোট কৰি ৰাখিব এই নোটছবিলাকৰ পৰা আপোনালোকে মাইক্ৰ' নোটছ বনাই ৰাখিব পাৰে যাতে এক্সামৰ ওচৰত ফাষ্ট ৰিভিজন কৰিব পাৰে এটা ফটোগ্ৰাফিক মেমৰিত যাতে আমাৰ কিছুমান বস্তু ৰৈ যায় চ' তেনেকৈ নোটছ বনাই ল'ব পাৰে ঠিক আছে আমি ডিছকাছ কৰি আছিলোঁ ছলিড ৱেষ্ট আৰু তাৰ ট্ৰিটমেণ্ট এণ্ড ডিছপ'জেল কেনেকৈ হয় আমি লাষ্ট ক্লাছত এইখিনি পঢ়িলোঁ আমি কেনেকৈ ট্ৰিটমেণ্ট কৰিছিলোঁ বা ডিছপ'জ কৰিছিলোঁ আমি ষ্টাৰ্ট কৰিছিলোঁ অপেন ডাম্পৰ পৰা চ' এইটো কেনেকৈ আনহাইজেনিক হয় চ' আমি লেণ্ডফিলছ ক্ৰিয়েট কৰিছিলোঁ আৰু তাৰো কিছুমান ড্ৰবেকছ আছিল চ' আমি চেনিটেৰী লেণ্ডফিল ক্ৰিয়েট কৰিলোঁ চেনিটেৰী লেণ্ডফিল্ডত কি হ'ল তাতো কষ্ট অফ কনষ্ট্ৰাকশ্যন বেছি হ'ল চ' আমি কিছুমান ইনচিনাৰেশ্যন প্লান্ট ইউজ কৰিলোঁ য'ত পাৰি বাট দিছ ৱাজ লাইক দ্য লাষ্ট ৰিজৰ্ট বিকজ তাতো কি হয় এয়াৰ পলিউশ্যন হোৱাৰ চান্স থাকে মানে হয়েই আৰু চান্স থাকে নহয় চ' আৰু আমি নতুন এটা মেথড পাইৰলাইচিছ ইয়াত পঢ়িলোঁ ইয়াত কি ধৰণে কম্বাশ্যন কৰে অফ দ্য ৱেষ্টবিলাকৰ তাৰপিছত কম্পষ্টিঙত ইউজ হয় ইট ইজ এ বায়'লজিকেল প্ৰচেছ য'ত ইউজ হয় মাইক্ৰ' অৰ্গেনিজমছ আৰু তাৰ নেক্সট এটা ট্ৰিটমেণ্ট ৱে হ'ল ভাৰ্মিকালচাৰ য'ত আমি মাইক্ৰ' অৰ্গেনিজমছৰ লগতে আৰ্থৱৰ্ম ইউজ কৰোঁ ন'ন এজ ফাৰ্মাৰ্ছ বেষ্ট ফ্ৰেণ্ডছ বিকজ দে হেল্প ইন ব্ৰেকিং ডাউন অফ দ্য ৱেষ্ট এণ্ড অলছ' নিউট্ৰিয়েণ্ট ৰিচাইক্লিঙত হেল্প কৰে এণ্ড আমি বাৰে বাৰে পঢ়ি আহিছোঁ দ্য 4 R's ৰিফিউজ ৰিইউজ ৰিচাইকেল এণ্ড ৰিডিউচ তাৰপিছত আমি ফেয়াৰলি নিউ টপিক এক্সামত এনেকুৱা টপিক অহাৰ চান্স থাকে Bioremediation where we use biology মানে মাইক্ৰ' অৰ্গেনিজমছ টু ৰেমেডি যিটো আমি পলিউটেণ্টছৰ পৰা আমাৰ যি প্ৰব্লেম হয় সেয়া ঠিক কৰিবৰ কাৰণে এজ ৰেমেডি আমি কি কৰোঁ মাইক্ৰ' অৰ্গেনিজমছ ইউজ কৰোঁ তাৰ কিছুমান বেলেগ বেলেগ ষ্ট্ৰেটেজিজ আছে কিছুমান ইনচিটু মানে অন চাইট য'ত প্ৰব্লেম ষ্টাৰ্ট হৈছে তাতে ৰেমেডি কৰা হয় তাৰ এটা ৱে হৈছে বায়'ভেণ্টিং য'ত এয়াৰ চাৰ্কুলেট কৰা হয় উইথ নিউট্ৰিয়েণ্টছ তাত চইলত ইউজ কৰা হয় গ্ৰাউণ্ড ৱাটাৰত ইউজ কৰা হয় বায়'স্পাৰ্জিং তাতো এয়াৰ ইনজেক্ট কৰা হয় ইন দ্য ৱাটাৰ টেবল য'ত মাইক্ৰ' অৰ্গেনিজমছে বায়'ডিগ্ৰেডেশ্যন কৰাত হেল্প কৰে আৰু এটা টাইপ হৈছে বায়'অগমেণ্টেশ্যন where microorganisms are imported to a contaminated site to enhance degradation process. বেলেগ এটা জাগাৰ পৰা microorganisms, good microorganisms বিলাক আমি contaminated site-ত এৰি দিয়া হয় so that degrade কৰিব পাৰে. Okay? আৰু কিছুমান ex situ আছিল মানে য'ত হৈছে প্ৰব্লেমটো তাৰ পৰা আঁতৰাই নি তাৰ সলিউশন উলিওৱা তাত এটা টাইপ হৈছে লেণ্ড ফাৰ্মিং এটা হৈছে বায়'পাইলছ আৰু এটা বায়'ৰিয়েক্টৰ অলছ' কম্পষ্টিঙো তাত ইনক্লুড কৰিব পাৰি আৰু এটা নতুন টপিক হৈছে ফাইটোৰেমিডিয়েশ্যন য'ত প্লেণ্টছ ইউজ কৰি কণ্টেমিনেণ্টছ ৰিমুভ কৰা হয় গ্ৰুপত কোনোবাই লিংকটো শ্বেয়াৰ কৰি দিব কাৰোবাৰ অলপ প্ৰব্লেম হৈছে লিংক পোৱা নাই আমি ডিছকাছ কৰিছিলোঁ ফাইটোৰেমিডিয়েশ্যন য'ত
plants use কৰি contaminants remove কৰা হয় from the soil or water. তাৰ different types আছিল phyto extraction বা phyto accumulation. Second type আছিল phyto transformation বা phyto degradation. Phyto stabilization, phyto degradation বা rhizodegradation, য'ত প্লান্টছৰ root এৰিয়াটোত মানে rhizosphere এৰিয়াটোত work কৰা হয়. Rhizofiltration, মানে it is related to wetlands and estuary areas. Mycoremediation, মানে it is related to fungi, য'ত myco বুলি দেখিব, ঠিক আছে? It is a form of bioremediation where fungi are used to decontaminate the area. Mycofiltration at কি কৰে? Fungal mycelia use কৰে, মানে ফাংগাছৰ যিটো structure, মানে তাৰ যিটো body parts, তাৰ যেনেকুৱা হয়, সেই fungi use কৰি, mycelia use কৰি toxic waste remove কৰে. And some advantages of bioremediation, আমি ধৰিব পাৰিছো, তাৰ পৰা pollutants destruct hobo, it is less expensive and also environment friendly because that chemical use nai hoa. Also disadvantages ase like only biodegradable compounds bilake biodegrade koribo pari, plastics dhornor kisman bostu nuari, and it takes a longer time. ঠিক আছে, এইখিনিলৈকে পঢ়িছিলো. তাৰপিছত আমি পঢ়িছিলো এচিড ৰেইন 5.6 তকৈ pH কম হলে কেনেকৈ তাক এচিড ৰেইন বুলি কয়. There are different types, wet deposition and dry deposition, how it is a large term. তাৰপিছত তাৰ compounds বিলাক, sulfur sources বিলাক, nitrogen sources বিলাক, formic acid তাৰ sources বিলাক, and some other acids. আৰু এচিড ৰেইনৰ characteristics বিলাক ক'ত পোৱা যায়, তাৰ chemically কেনেকৈ produce হয়, and the cycle, plus the impact of acid rain on the soil and vegetation and microorganisms and wildlife, লগতে human আৰু humanৰ এইখিনিৰ উপৰিও আৰু কিহত effect কৰে on materials like marbles, আমি তাজমহলৰ example শুনি থাকো, আৰু কিছুমান গ্লাছ যেনেকৈ আমাৰ ইভেন গাড়ী গ্লাছতো ইফেক্ট কৰিব পাৰে, বা তেনেকুৱা বিল্ডিংছ বিলাকত, বা তাৰ মেটেৰিয়েলছ বিলাক, উইন্ডোজ এটসেট্ৰা, আৰু বহুত বস্তু কি কৰে এচিড ৰেইনে এফেক্ট কৰিব পাৰে. আইৰণত কি হয় ৰাষ্টিং হ'ব পাৰে. সো এইখিনিলৈকে আমি পঢ়িছিলো চেপ্টাৰ 5. চেপ্টাৰ 6 আমি ষ্টাৰ্ট কৰিছিলো আৰু হাফৱে আমি গৈছিলো. তাত আমি পঢ়িছিলো ৰিনিউৱেবল এনাৰ্জি, তাৰ definition, তাৰ characteristics, types, sources, আৰু types কেইটা আমি ডিটেইলছত পঢ়িছিলো. আমি solar energy পঢ়িছিলো. মনত পৰিছে নে বস্তুবিলাক সকলোৰে? ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্স পঢ়িছিলো, তাত কোন কেইখন কান্ট্ৰিজ ইনক্লুড হয় মেইনলি. উইণ্ড এনাৰ্জি পঢ়িছিলো, উইণ্ড ফাৰ্ম পঢ়িছিলো, তাৰ মানে কি হয়, অনশোৰ অফশোৰ. হাইড্ৰ পাৱাৰ পঢ়িছিলো, তাৰ টাইপছ পঢ়িছিলো, ডেমছৰ আৰু সোলাৰ স্মল হাইড্ৰ পাৱাৰৰ লৈকে আমি পঢ়িছিলো, হয়নে? এবাৰ সকলোৰে ৰিভাইজ হৈছে, বস্তুবিলাক মনত পৰিছে? ওকে, সো আজি আমি ষ্টাৰ্ট কৰিম ফ্ৰম ওচেন থাৰ্মেল এনাৰ্জি. ইয়াত কি হয়, আমি জানো যে আমাৰ আৰ্থৰ ট্ৰপিকেল যিবিলাক এৰিয়া, ইয়াত কি হয়, sun almost all around the year থাকে, প্লাছ ষ্ট্ৰং হয়, হয়নে?
ইয়াতে কি হয় গৰম বেছি হয় এইবিলাক এৰিয়াত আৰু আমাৰ seas বহুত আছে seas and oceans ইয়াত কি হয় ওপৰৰ surface water টো solar energy দ্বাৰা heat হৈ যায় so ইয়াত কি হয় it's a fact that 245 billion barrels of oil বিলাক এনেকে barrelত ৰখা হয় হয়নে 245 billion মানে imagine কৰি ল'ব পাৰে কিমান বেছি ইমান billion barrels of oil যিমান heat produce কৰে 60 million square kilometer of tropical seas যিমান solar heat radiation absorb কৰে এই amount of heat produced কি হয় equal হয় 60 million square kilometer of seas ইয়াত ইমানটো heat থাকে which is equal to 245 billion barrels of oil so scientist কি কৰিছে device কৰি উলিয়াইছে এই ইয়াত surfaceত produce হোৱা heat to harness কৰি তাৰ পৰা energy produce কৰিবলৈ ঠিক আছে ইয়াত solar energy to harness কৰা হয় so this energy is known as ocean thermal energy oceanot আমি যদি imagine কৰো suppose এটো একেবাৰে oceanৰ ground level below water আৰু এটো surface আৰু কি হয় এটা ডিসটেন্সৰ লৈকে solar heat পাব আৰু তাৰ তললৈ কি হ'ব water টো ঠাণ্ডা হৈ যাব হয়নে থাৰ্মোক্লাইন পঢ়িছে চাগে যদি জিওগ্ৰাফি পঢ়িছে এটা লিমিটৰ লৈকেহে sun penetrate কৰিব পাৰিব so this surface water is more comparatively warmer than the lower surface water ঠিক আছে এই upper surface of যি hot water থাকে ইয়াক harness কৰি energy produce কৰা হয় ইয়াকে কি কয় ocean thermal energy clear হৈছে সকলোৰে the energy produced from harnessing solar energy which is stored in the oceans and seas on an average 60 million square kilometer of the tropical seas absorb solar radiation equivalent to the heat content of 245 billion barrels of oil. It uses the temperature differences between the surface of the ocean and the depths of about 1000 meters to operate a heat engine. কি হয় ইয়াৰ পৰা heat to absorb কৰে আৰু heater পৰা electricity produce কৰে. So, এটো কি হৈছে one way of non-renewable resource of energy ঠিক আছে এটো এটা diagrammatic representation ইমান বেছি ডেপথত যাব না লাগে just warm water লৈছে আৰু electricity produce কৰিছে তাৰ পিছত water টো আকৌ ঠাণ্ডা হৈ গৈছে আৰু ইয়াক ৰিলিজ কৰি দিছে ঠিক আছে so this is one way of producing electricity clean energy হয় না Next, এটা type of clean energy producing হৈছে co-generation. মানে, suppose আমি ইয়াতে ধৰি লৈছো, ইয়াতে যিটো heat energy produce হৈছে, এই oceanৰ actually আৰু দুটা type আছে energy produce কৰা. এটা হৈছে আপোনাৰ wave energy. Wave energy. আৰু এটা হৈছে tidal energy. একিটাও extra points হিচাপে লিখি থৈ দিব পাৰে waveত কি হৈছে আমাৰ oceanত currents মানে waves বিলাক form হৈ থাকে হয়নে এই form হতে কি হয় air মানে windৰ action হৈছে হয়নে ইয়াতে actionৰ কাৰণে কি হৈছে wave বিলাক create হৈছে ইয়াত যেটো waveৰ energy আছে এই windৰ energy টো যেটা convert হৈছে এই energy টো use কৰিও কি কৰে current produce কৰিব পাৰে wave energy হেতু হৈছে আৰু oceanৰ tide আমি tide হলে জানো কেনেকে oceanৰ surface water level টো ওপৰত উঠি যায় হয়নে আৰু কি হয় ওচৰত rivers বিলাক আছে ইয়ালেও level টো
ওপৰলে গুচি যায় সো এইখিনিতে এনেকুৱা বেৰেজ বা ডেম এবিলাক পঢ়িছে চাগে কেতিয়াবা এই বেৰেজ ইউজ কৰি কি কৰে এই টাইডেল এনাৰ্জিৰ পৰা মানে টাইডৰ পৰা এনাৰ্জি প্ৰডিউস কৰে ঠিক আছে এইগিটা হৈছে এক্সট্ৰা ওশনৰ পৰা প্ৰডিউস কৰা এনাৰ্জি টাইপস apart from ocean thermal energy you don't have to go too much into depth ঠিক আছে because আমি ইমান মানে বস্তুবিলাক ইন্টারেস্টিং হয় সো আমাৰ জানি ভাল লাগে বাট জাস্ট আমি মেনশন কৰিলো ইনাফ হ'ব যে ওয়েভৰ পৰা যেটো এটা উইন্ডৰ এটা এনাৰ্জি থাকে হয়নে উইন্ডে action কৰে on the ocean surface এই waterত ocean winde action কৰে কাৰণে wave form হয় so ইয়াতে যেটো mechanical energy work কৰি থাকে this mechanical energy is transformed into electrical energy so how to we don't have to go till there ইমান ডেপথত আমি নগলেও হ'ব just a mechanical energy to কি হয় electrical energy লে transform কৰি দিয়ে just আমি জানো যে ওশনৰ ওয়েভৰ পৰাও এনাৰ্জি ক্ৰিয়েট হয় is that fair yes wave energy means that windৰ এনাৰ্জি to use কৰা হয় okay okay আৰু next আছে tidal energy just এই দুটা word mention কৰিলো it would be enough I guess wind energy and wave energy and tidal energy ঠিক আছে so আমি পঢ়ি আছিলো cogeneration next type of heat producing way so ইয়াত কি হৈছে ইয়াত warm water লৈছে মানে heat লৈছে হয়নে heater পৰা steam হৈছে steamer পৰা energy হৈছে আৰু এই এনাৰ্জিটো ফাইনালি আমি ইউজ কৰিব পৰা ইলেক্ট্ৰিক্যাল এনাৰ্জি হৈছে হয়নে সো মাজত ইয়াত যেটো হিট প্ৰডিউস হৈছে ইয়াৰ পৰা এনাৰ্জি ফৰ্ম হওঁতে only 30 to 40% হে ইউজ হয় মানে বাকি কি হয় বাকিখিনি হিট it goes to waste in most energy production কি হয় এটো হয় বহুতখিনি হিট ওয়েস্ট যায় সো তাত কি হৈছে এনাৰ্জি লস হয় হয়নে কোজেনাৰেশন টু এনেকুৱা এটা সিস্টেম যত এই ওয়েস্ট হৈ যোৱা হিটটো আকৌ ইউজ কৰি সেকেন্ড টাইম ইউজ কৰে আৰু তাৰ ইউটিলাইজেশন টু যেটো ফাৰ্স্ট 30 to 40% আছিলে it increases up to 70% so কি হল the heat produced or efficiency to বাঢ়ি গল হয়নে cogeneration to এনেকুৱা এটা সিস্টেম যে যত হিট প্ৰডিউস হয় তাৰ পৰা তাৰ এফিশিয়েন্সি টো বঢ়াই দিয়ে আৰু এই cogeneration system টো কি হয় ইয়াত two forms of energy from one fuel produce হয় ইয়াত কি হয় এটা হয় heat energy আৰু আনটো হয় electricity বা mechanical energy বুজিছে এটো সকলে cogeneration মানে is everyone clear about it okay so the next type of energy is geothermal energy আমি যদি জিওগ্ৰাফি পঢ়িছো বা নপঢ়িলেও আমি সদায় গম পাইছোৱে আমাৰ আৰ্থখন যদি আমি এনেকে ডিগিন কৰো এই ধৰণে ইয়াতে কোৰ হয় এইখিনি পাৰ্ট আমাৰ মেন্টেল হয় হয়নে আৰু this is crust যত আমি সার্ভাইভ কৰো হয়নে আমি এই সারফেসত সার্ভাইভ কৰো ইয়ালৈকে ডাউট আছে নি কাবাৰ hopefully নাই হয়নে আমি ক্ৰাস্টত সার্ভাইভ কৰো সো আৰু কি হয় আৰু ইয়াত কি থাকে লিকুইড ফৰ্মত
থাকে হয়নে মেটেৰিয়েলছ বিলাক ৰেডিঅ'এক্টিভ মেটেৰিয়েলছ ইয়াত প্ৰেজেন্ট থাকে যাৰ কাৰণে এইটো এটা মল্টেন ষ্টেটত থাকে প্লাছ বহুত বেছি গৰম হয় হয়নে আমি যিমান ভিতৰলৈ সোমাই যাওঁ সিমান বেছি হিট আপ হৈ গৈ থাকে সো আমি কি কৰিছে ইয়াৰ পৰা যেটো হিট প্ৰডিউস হয় এই হিটটো ইউজ কৰি এনাৰ্জি প্ৰডিউস কৰিছে তাক কি কয় জিঅ'থাৰ্মেল এনাৰ্জি জিঅ মানে আমি জানো আমাৰ অৰ্থ কথা কৈছে থাৰ্মেল মানে হিট সো জিঅ'থাৰ্মেল এনাৰ্জি এই হিট এনাৰ্জিটো ইউজ কৰি ইলেক্ট্ৰিচিটি প্ৰডিউস কৰিছে ওকে সো harnessing of vast reservoir of heat stored in the Earth's inner core, that is energy produced by the hot magma. Magma mane ki ami jano? So energy produced by the hot magma use kori ki koise harness korise aru produce korise electricity. The most common current way of capturing the energy from geothermal sources is to tap into naturally occurring hydrothermal convection. Hydrothermal mane ki water plus heat hoine water involved ase ami hydro dekhile buji pao convection systems where cooler water seeps into the earth's crust is heated up and then rises to surface this heated water is used to drive electric generators yate most commonly used korato ami discuss korim yes exactly geysers I was about to get there but কি হয় গিজার্স সকলোৱে যিসকলে জিওগ্ৰাফি পঢ়িছে তেওঁলোকে গম পাইছে নহলিও কাবাৰ জিকে হিচাপে গম পাব পাৰে কি হয় আমাৰ আৰ্থছ ক্ৰাষ্ট তাৰ পিছত থাকে আমাৰ মেন্টেল ইয়াৰ পৰা কি হয় এই ক্ৰাষ্টত কিছুমান এনেকুৱা ৰিজাৰ্ভাৰ্ছ নিচিনা থাকে আন্ডাৰগ্ৰাউণ্ড ইয়াতে কি হয় ওৱাটাৰ হুমাই যায় আৰু ডিউ টু ইয়াৰ পৰাও হিট প্লাছ কিছুমান মেটেৰিয়েলছৰ পৰাও আৰ্থছ ক্ৰাষ্টত থকা পৰা কি হয় আন্ডাৰগ্ৰাউণ্ড ওৱাটাৰটো হিট আপ হৈ যায় হিট আপ হৈ ই এনেকে স্প্ৰিং নিচিনাকে এনেকে ওলাই যায় আৰ্থৰ ভিতৰৰ পৰা আৰু কি হয় এই ওৱাটাৰটো হট থাকে there's heat energy in this water so এই ওৱাটাৰটো ইউজ কৰি ইয়াৰ হিট এনাৰ্জিটো ক্যাপচাৰ কৰি কি কৰিছে ইলেক্ট্ৰিচিটিলে প্ৰডিউস কৰিছে আৰু তাৰ পিছত যেটো কনডেন্স হৈ ঠাণ্ডা হৈ যায় এয়াৰ ওৱাটাৰটো তাক কি কৰে আন্ডাৰগ্ৰাউণ্ডত আকৌ ৰিলিজ কৰি দিয়ে so this is the most commonly used process of geothermal energy আৰু কিছুমান আছে এনেকুৱা যত ৰক্স বিলাকো বহুত হিট আপ হৈ থাকে তাৰ পৰাও এনাৰ্জি প্ৰডিউস কৰে বাট এটো অলপ কম ইউজ হয় মোস্টলি ইউজ হোৱা প্ৰসেসটো হৈছে হাইড্ৰোথাৰ্মেল আমাৰ অসমত এনেকুৱা ধৰণৰ বস্তু আছে নেকি if you can recall geysers বা hot spring yes exactly গৰম পানী that কি হয় it is a hot water spring that naturally গৰম পানী ওলাই থাকে it may be due to the presence of limestones নম্বৰত আছে আমাৰ গৰম পানী সো তেনেকুৱা ধৰণৰ সিস্টেম আমাৰ অৰ্থে আমাক সাপ্লাই কৰিছে and using that আমি ইলেক্ট্ৰিচিটি প্ৰডিউস কৰিছো সো তাক কি কয় জিঅ'থাৰ্মেল এনাৰ্জি আৰু তাৰ কিছুমান ড্ৰবেক্সও আছে মানে চ্যালেঞ্জ একচুয়ালি ড্ৰবেক্স নহয় otherwise to clean energy হয় সো ভালেই হয় but challenge হৈছে generation electricity generate কৰোতে যিমান খৰচ হয় হেতু বহুত বেছি হৈ যায় rather than আমি যদি কোল বা যিকোনো তেনেকুৱা ফুয়েল লও তাৰ পৰা এনাৰ্জি প্ৰডিউস কৰোতে যিমান খৰচ হয় এই ধৰণৰ সিস্টেম বিলাক ইউজ কৰিলে খৰচ তাতকৈ অলপ বেছি হয় আৰু ড্ৰিল কৰোতে খৰচটো অলপ বেছি হয় because কিছুমান এটো ড্ৰিল কৰোতে একচুয়ালি কি হয় আমি যি ডিসকাস কৰিছিলো ৰকি সাৰফেসত কি হয় ড্ৰিল কৰোতে প্ৰবলেম হয় because যিবিলাক
ড্ৰিলিং মেচিনছ থাকে মেচিনছ বিলাক পটককে বেয়া হৈ যায় বেছি দূৰ কাম কৰিব নোৱাৰে বিকজ ৰকি হয় ন সো কি হয় ড্ৰিলিঙৰ খৰচবিলাক বেছি হৈ যায় ট্ৰান্সমিশ্যন বেৰিয়াৰ মানে এই বস্তুবিলাক এনেকুৱা জেগাত থাকে যে সাপোজ হট ওয়াটাৰ স্প্ৰিংটো আমিতো ওয়াটাৰটো এতিয়া কোলৰ নিচিনাকে ইয়াৰ পৰা লৈছো আমি বেলেগ এটা জেগালৈ লৈ যাওঁ বুলিতো কৰিব নোৱাৰো বিকজ ওয়াটাৰটো ঠাণ্ডা হৈ যাব হয়নে সো কি হয় আমি যদি ইয়াত ওয়াটাৰ আছে আমি পাৱাৰ প্ল্যান্টটো ইয়াতে সেটআপ কৰিব লাগিব ওচৰতে কৰিব লাগিব যাতে এক্স্যাক্টলি ইয়াতে আমি অলৰেডি ইলেক্ট্ৰিচিটি প্ৰডিউস কৰি দিও সো কি হয় এটা ট্ৰান্সমিশনৰ এটা বেৰিয়াৰ হয় বিকজ এই জায়গাবিলাক ক'ত থাকে ক'বাত মাউন্টেইনছৰ ওপৰত থাকে বা হিলি এৰিয়াজত থাকে আনইভেন থাকে তাত কি হয় এই পাৱাৰ প্ল্যান্ট এস্টাব্লিশ কৰিব দিগদাৰ হয় প্লাস বেলেগ ক'বাত লৈ যাওঁ বুলিলেও তাৰ এনেকুৱা প্ৰবলেম আছে ট্ৰান্সমিশনত প্ৰবলেম হয় সো these are challenges আৰু এটা হৈছে accessibility যেনেকে বহুত হাই আপ মাউন্টেইনছ বা একদম হাৰ্শ আপোনাৰ ডেজাৰ্ট এৰিয়া বা এনেকুৱা ধৰণৰ বহুত বেছি প্ৰবলেম হাৰ্শ এৰিয়াত এইবিলাক প্ৰেজেন্ট থাকে সো কি হয় এক্সেছ কৰিবৰ কাৰণে আমাৰ কাৰণে দিগদাৰ হৈ যায় আৰু এটা প্ৰবলেম হৈছে এক্সিকিউশন চেলেঞ্জেছ ইয়াৰ পৰা যিবিলাক টেকনলজি লাগে আমাক বা কি হৈছে আমাৰ আৰ্থ হিট আপ হোৱাৰ কিছুমান ইয়াত মেণ্টেলত ইয়াত হিট হৈ থকাৰ কিছুমান ৰিজন হৈছে ৰেডিঅ' এক্টিভ মেটেৰিয়েলছ বিলাক সো আমি জানো এইবিলাক কি হয় হাৰ্মফুল হয় ইয়াৰ ফলত হিউমেনৰ বহুত কিছুমান হাৰ্মফুল ৰেজ বিলাক পৰিলে ডিজিজ হ'ব পাৰে বা লাইফত কিছুমান চেলেঞ্জেছ থাকিব পাৰে সো কেতিয়াবা এনেকুৱা ৰেজ বিলাকে আমাৰ জিন ষ্ট্ৰাকচাৰ বিলাকো চেঞ্জ কৰি দিব পাৰে মিউটেশন হৈ যাব পাৰে সো বহুত ৰিস্কি হয় এণ্ড সো এইবিলাক কৰোঁতে কি হয় এক্সিকিউশন কিছুমান চেলেঞ্জেছ আহি পৰে ঠিক আছে these are some challenges to do geothermal energy ক্লিয়াৰ হৈছে সকলোৰে Okay, so আৰু কিছুমান renewable resource আমি এক্সট্ৰাকে পঢ়িম these are important topics from exam point of view so first to হৈছে biomass মানে আমাৰ plants and animals ৰ পৰা ওলোৱা যিবিলাক components এই components খিনি use কৰি যেতিয়া renewable energy produce কৰে it is called biomass energy from biomass renewable energy resource derived from the carbonaceous waste of various human and natural activities যেতিয়া কাৰ্বন থাকে তেতিয়া কি হয় ভালকে জ্বলে বা তাৰ পৰা এনাৰ্জি প্ৰডিউস হয় ঠিক আছে তাৰ কিছুমান এক্সাম্পল বা সোৰ্সেস হৈছে বাই প্ৰডাক্টস অফ টিম্বাৰ ইন্ডাষ্ট্ৰি মানে টিম্বাৰ মানে আমাৰ ফাৰ্নিচাৰ য'ত ইউজ কৰে তাতে কি হয় আমাৰ wood য'ত ইউজ কৰে তাত বাই প্ৰডাক্টস বহুত ওলাই হয়নে বা আমাৰ পেন্সিল ফ্যাক্টৰী এইবিলাকত কি হয় বাই প্ৰডাক্টস বহুত ওলাই এইবিলাক ইউজ কৰে বায়োমাস প্ৰডাকশনত এগ্ৰিকালচাৰাল ক্ৰপছ আমাৰ সাপোজ আমাৰ পেডি ফিল্ডত আমি ধান ৰুলো হুইট ৰুলো তাত কি হল আমাৰ ওপৰৰ পাৰ্টটো আমি ইউজ কৰিলো বাকি যিখিনি হে বা ষ্টাবলছ থাকে এইখিনি ইউজ কৰিব পাৰে ফৰ এনাৰ্জি প্ৰডাকশন আৰু আমি কৰ্নটো আমি এই ওপৰৰ পাৰ্ট বিলাক আমি কৰ্ন বিলাক খাই দিও হয়নে তাৰ যিটো মাজৰটো কমটো থাকে এই কমটোটো ওয়েষ্ট যায় এইটো কি কৰে এই বায়োমাস প্ৰডাকশনত ইউজ কৰিব পাৰি কিছুমান গ্ৰাছ বা উডি প্লান্টস যিবিলাক ধৰি লওক উইড হিচাপে হৈ গৈছে বা এনেকুৱা ধৰণৰ আৰু কিছুমান ফৰেষ্ট্ৰি তাত যেতিয়া ট্ৰি বিলাক ইউজ কৰে তাত কিছুমান ওয়েষ্ট য'ত প্ৰডিউস হয় এইখিনি ইউজ কৰিব পাৰে আৰু আমাৰ মিউনিসিপালিটি বা ইন্ডাষ্ট্ৰিয়েল ওয়েষ্টত কিছুমান বায়োমাস প্ৰডাকশন হয় ফিচিছৰ পৰা ধৰি so this can be used for energy production it is a good substitute for the conventional fossil fuels fossil fuelet কি হয় এনেকুৱা নহয় যে
Yes, it is somewhat like fossil fuel. তে কি হয় আমি যেতিয়া fossil fuel use কৰিছো আমি জানো thousands and thousands of yearsৰ আগত ফৰ্ম হৈছে হয়নে fossil fuels বিলাক তাত কি হৈছে সেই সময়ত যিবিলাক কাৰ্বন আছিল কাৰ্বনখিনি ট্ৰেপ হৈ আছে আমি সেইখিনি উলিয়াই আমি প্ৰেজেন্ট ডে এয়াৰত আমি ইউজ কৰি দিছো সো কি হৈছে আমাৰ এটমস্ফিয়াৰত বাঢ়ি গৈছে on the other hand biomassত যিবিলাক pollutants create হৈছে সেইবিলাক এনেকুৱা হৈছে আমি প্ৰেজেন্ট ডে গছ ই কাৰ্বন ইউজ কৰিছে আকৌ আমি এনাৰ্জি প্ৰডিউস কৰাৰ পিছত হি কাৰ্বন ৰিলিজ কৰিছে সো কি হয় এটা ব্যালেন্স টাইপৰ এটা ক্ৰিয়েট হৈ থাকে বাট এইখিনি ফসিল ফুয়েল খিনি কি হৈছে হাতি বহুত আগতে জমা কৰি থৈ দিয়া ফসিল কাৰ্বন বিলাক এতিয়া ৰিলিজ কৰি দিছে সো আমাৰ কাৰণে এতিয়া কি হৈ যায় পলিউশন এক্সট্ৰা হৈ যায় কাৰ্বনৰ এমাউন্টটো ইনক্ৰিজ হৈ যায় সো that way biofuels বিলাক আমাৰ কাৰণে বেটাৰ হয় even though it produces carbon dioxide but in a balanced way ঠিক আছে ক্লিয়াৰ হৈছে সকলোৰে okay so biomass produce কৰাৰ বেলেগ বেলেগ methods থাকে first to হৈছে anaerobic digestion বা biomethanation বা methanogenesis মানে genesis মানে কি হৈছে মানে ইয়াতে methane produce হৈছে আমি জানো biomass degrade হলে কি হয় methane বুলি এটা gas produce হয় net কি থাকে carbon containing compound বা biomethanation মানে biomass degrade হয় যেটো methane produce হয় তাক কয় biomethanation so বা anaerobic digestion anaerobic to কি হৈছে আমি এদিন আগত ডিসকাস কৰিছিলো যে ইয়াতে অক্সিজেন প্ৰেজেন্ট নাথাকে যেতিয়া ডাইজেশন তো হৈ থাকে কিছুমান এনেকুৱা মাইক্ৰোঅৰ্গানিজমছ আছে most microorganisms বিলাকে কি হয় ডাইজেশন প্ৰসেস তো কৰিব কাৰণে they require O2 আৰু কিছুমান এনেকুৱা মাইক্ৰোঅৰ্গানিজম আছে যি require নকৰে they don't need oxygen to function so যেতিয়া absenceত এই ডাইজেশন তো হয় বা ব্রেকডাউন হয় তাক কি কয় anaerobic digestion ঠিক আছে সো ইয়াতে কি হৈছে scientific process whereby anaerobic microorganisms in an anaerobic environment decompose biodegradable matter producing methane rich biogas and effluent so bujise ইয়াৰ পৰা যেটো methane produce হৈছে this methane can be used as fuel okay so this is one way of producing biogas ba biomass or পৰা energy produce কৰাৰ one way okay এটা কি হৈছে anaerobic environment মানে O2 is absent anaerobic organisms that don't require oxygen next type to হৈছে combustion বা incineration আমি ইয়াৰ আগত পঢ়িছিলো incineration মানে কি it has this burning process within it where waste is directly burned in the presence of excess air yat anaerobic environment nai yate ki hoise excess air mane oxygen ase at high temperature liberating heat energy inert gases and ash the combustion generates heat content which can be used in generating power waste kini direct loise aru jolai dise jolai diat ki hoise heat energy produce hoise heat energy to steam produce korbo karone use kore আৰু হে steamৰ পৰা কি কৰে electricity generate কৰে আৰু কিছুমান inert gases আছে কিছুমান inert gases bila কেতিয়াবা কি হয় available নাথাকে so এই inert gases ও আমি harness কৰি থৈ দিব পাৰো যত আমাক দৰকাৰ হয় তাত আমি ইউজ কৰিব পাৰো and ash আমি হিনা ডিসকাস কৰিছিলো ash কি ধৰণে it can be used হয় না even যদি বেছি টেকনলজিক্যালি নহয় বা bricks and all use বা এইবিলাক pits bilak heri kobo karone ami bori kobo karone ami use korisilu ash
এইবিলাক নকৰিলেও ইভেন আমি দেখিছো যে গাঁৱৰ এনভাইৰনমেন্টত কি হয় জুহাল থাকে হয়নে ঠাণ্ডা দিনত বহুত জুই জ্বলোৱা হয় বা আদাৰৱাইজো জ্বলোৱা হয় বিকজ ফ্লেভাৰ হয়নে খাই ভাল লাগে সো তেনেকুৱা কাৰণতো কি হয় জুই জ্বলোৱা হয় তাৰ পৰা কি প্ৰডিউচ হয় তাৰ পৰা এছ প্ৰডিউচ হয় এই এছ বিলাক নি আকৌ কি কৰে বাৰীত যিবিলাক ক্ৰপছ থাকে ক্ৰপছত ইউজ কৰা হয় হয়নে দেখিছেনে এনেকুৱা কেতিয়াবা আপোনালোকে অলপ ইমেজিনেশনটো ইউজ কৰিব আৰু অলপ ভিলেজ এটা এনভাইৰনমেন্ট যদি ইমেজিন কৰে হয় সো কি হয় তাতো মিনাৰেলছ থাকে তো সেইবিলাকো সেই ধৰণে ইউজফুল হয় সো সেইবিলাক ইউজ কৰিব পাৰে সো ইয়াৰ পৰা কি হয় তিনটা টাইপৰ বস্তু আমি পাব পাৰো হিট এনাৰ্জি যাৰ পৰা আমি ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিব পাৰো ইনাৰ্ট গেছেছ আমি হেতু ইউজ কৰিব পাৰো আৰু এশও আমি ইউজ কৰিব পাৰো ইন ডিফাৰেন্ট ওয়েজ so this is how combustion by incineration can be used to produce energy and other byproducts from biomass আৰু এটা টাইপ হৈছে pyrolysis এটো আমি ডিসকাস কৰিছিলো এতে কি হয় অৰ্গেনিক মেটাৰ বিলাক হিট কৰি দিয়া হয় আৰু হিটৰ কাৰণে কি হয় যেনেকে ৰট হয় বস্তু তেনেকে কি হয় যেনেকে আমাৰ কোকোনাট শেল বিলাক বা গ্ৰাউণ্ডনাটৰ শেল কৰ্ন কবস ব্লাক প্লান্ট প্ৰডাক্টস এনেকুৱা বহুত আৰু এগ্ৰিকালচাৰাল ক্ৰপছ এই ধৰণৰ বস্তুবিলাক কি কৰে হিট কৰি দিয়ে হিট কৰি কৰি তাত হি কেমিক্যালি ডিকম্পোজ হৈ যায় আৰু যেটো ডিকম্পোজ হৈ যায় তাৰ পৰা গ্যাস ওলাই সেম মিথেন প্ৰডিউস হোৱাৰ দৰে সো হে হিটটো ইউজ কৰি পিনি ফুয়েল হিচাপে ইউজ কৰিব পাৰে ঠিক আছে organic matter it is a process of chemical decomposition of organic matter brought about by heat aru it is here organic matter is heated in the absence of air until the molecules thermally break down to become a gas comprising smaller molecules and this gas can be used as fuel okay that was pyrolysis ami agoteo discuss koricho and these are some ways to produce energy from waste to energy system waste to energy mane ki hoise it refers to the safe disposal of waste and generate electricity from it ami waste blak use koriso waste or disposal hoise pollutants komi goise environment plus energy by electricity produce hoise this is waste to energy it has the potential to divert waste from landfills ami porislu ki dhorone landfills can be unhygienic and tar kisman drawbacks asil landfills use kora so tar pora ami waste bilak loi divert kori ami clean power ami generate koribo paru without the emission of harmful greenhouse gases thik ase next ase type hoise fuel cells these are electrochemical devices that convert the chemical energy of a fuel directly and very efficiently into electricity and heat thus doing away with combustion hydrogen or mixture of compounds containing hydrogen is the most suitable fuel eto all fairly new technology hoy so yate ki kore hydrogen ba mixture of hydrogen and different compounds ki kore suppose eta cell ase cell mane ki ami battery bilakoko cell ko hoy ne so battery type eta system yate hydrogen থাকে ইয়াত কিছুমান electrodes থাকে electrolytes থাকে catalyst থাকে ইয়াত hydrogen inject কৰে আৰু inject কৰে আমাৰ airৰ পৰা means আমাৰ air inject কৰে atmosphere পৰা ha so এবিলাক ইউজ কৰি কি হয় electricity generate হয় আৰু এই electricity বিলাক এটো তো battery type এটা বস্তু this can be used amar janeke electric vehicle bilak ajikali popular hoise no electric vehicle so this type of cells can be used in these electric vehicles thik ase yate directly yate ki hoise yat all just chemical energy use korise chemical energy use kori fuel banaise thik ase yate
pollution হোৱা বা it is like an almost zero carbon dioxide emission system ঠিক আছে ইয়াতে carbon dioxide emission almost zero হয় ইয়াত as byproduct যদি ইয়াত emit হয় ইয়াত কি হয় অকল excess কিছুমান যি হাইড্ৰোজেন থাকে হেখিনি আৰু water হে ইয়াৰ পৰা emit হয় তাৰ বাদে carbon dioxide এইবিলাক emit নহয় so এটো পপুলাৰ হ'বলৈ অলপ টাইম লাগিব এইবিলাক অলপ নতুন ডিভাইস জেনাৰেট হৈ আছে ঠিক আছে this is one way of renewable resource fuel cell REN21 এটো এটা ডিফারেন্ট বস্তু এটো এটা ইন্টারন্যাশনাল অর্গানাইজেশন হয় নন প্রফিটেবল সো তাহতি কি করে different international hoy so different countries or governments international organizations industries association jibilak thake aru science and academia ba sobor logote connect kori pini soboke as mane stakeholder eta responsibility dit hoy aru sobe jate jibilak standards bilak amar etia environmentor jikhini ase beleg beleg আপোনালোকৰ organization বিলাকে কিছুমান স্ট্যান্ডার্ড সেট কৰি দিয়ে ন যে ইমানটো পলিউশন হ'ব লাগিব না লাগিব এনেকুৱা ধৰণৰ এই বিলাক বস্তুৰ লগত কমপ্লাই কৰিছে নে আমাৰ গভৰ্নমেন্ট বা অৰ্গানাইজেশন এই বিলাকে ঠিককে কাম কৰি আছে নে ইয়াৰ ওপৰত এটা চেক ৰাখে তো জাস্ট অলপ জানি থলে হ'ব ইমান বেছি ডেপথত যাব নালাগে কি হয় গম পালে হ'ব ইট ইজ এন ইন্টারন্যাশনাল নন প্রফিটেবল অর্গানাইজেশন ঠিক আছে সো the global renewable energy policy multi-stakeholder network that connects a wide range of key actors from government, international organization, industry associations, science academia, as well as civil society. So, sobor majot eta connection build kori thoi. ঠিক আছে? Eto chapter clear hoise hokolore? Renewable resources and why it is important. Different types we can keneke mitigate korat help koribo paru. ঠিক আছে? ইয়াতে কি হৈছে আমাৰ chapter 6 খতম হৈছে ওকে তাৰপিছত আমি next chapter le move on কৰিব আৰু হয়নে next chapter to bookot আছে কিছুমান environmental issues যেনেকে আমাৰ হিমালয়ান ৰেঞ্জ বিলাকত বা আমাৰ লেকস বিলাকত কি ধৰণে pollution হৈ গৈছে কেনেকে এফেক্ট কৰিছে ডিউ টু ডিফৰেষ্টেশন হেবিটেশন বাঢ়ি গৈছে সো তেনেকুৱা কিছুমান এনভায়ৰনমেন্টাল ইস্যুজ আমি তাত চ্যাপ্টাৰ 7 ত ডিসকাস কৰা হৈছে তাত আৰু সেন্ড মাইনিং বুলি এটা টপিক আছে যত কি ডিসকাস কৰিছে আমি সেন্ড বিলাক আমাৰ কান্ট্ৰিত যত যত সেন্ড আছে আমি সেন্ড বিলাক ইউজ কৰো হয়নে ফৰ কনস্ট্ৰাকশন ওয়ার্ক বা সেন্ড পেপার বা আৰু যিকোনো বস্তুত আমি কি হয় বহুত বস্তুত আমি সেন্ড ইউজ কৰো হে সেন্ডৰ কি হৈছে ওভাৰ এক্সপ্লইটেশন হৈ গৈছে ডিউ টু আৰবানাইজেশন তাৰ ফলত কি হৈছে এই এৰিয়া বিলাকত প্ৰবলেম ক্ৰিয়েট হৈছে এই বস্তুবিলাকে কেনে ধৰণে আমাৰ এনভায়ৰনমেন্টত এটা ব্যাড ইম্প্যাক্ট পেলাইছে আৰু এটা টপিক আছিল টুৰিজমৰ কাৰণে কি ইম্প্যাক্ট কৰিছে আমাৰ কিছুমান জায়গা আগতে বহুত ক্লিন হৈ থাকে বিকজ হিউম্যান তাত একশনস ইমান নহয় কিন্তু আমাৰ যিমান টুৰিজমৰ কাৰণে জায়গাটো খুলি দিয়া হৈছে বা যিমান মানুহ এক্সেসিবল হৈ গৈছে তাৰ কাৰণে কি হৈছে টুৰিজমৰ কাৰণে তাৰ ব্যাড ইম্প্যাক্টটো পৰিছে জায়গাটো কোৱালিটিটো ডিগ্ৰেড হৈছে বা ডিফৰেষ্টেশন হৈছে বা কবাত মাইনিংৰ কাৰণেও হ'ব পাৰে সো তেনেকুৱা ধৰণৰ বহুত ইস্যুজ ক্ৰিয়েট হৈছে
ওভাৰ এক্সপ্লইট হৈছে কিছুমান জেগা তেনেকুৱা ধৰণৰ কিছুমান ইস্যুজ চেপ্টাৰ 7ত ডিসকাস কৰা হৈছে কিন্তু সেই চেপ্টাৰটো আমি অলপ পিছত ডিসকাস কৰিম ইন আ ফ্ৰম এ মেইনছ পইণ্ট অফ ভিউ ঠিক আছে তাৰ পৰা প্ৰিলিমছত কোৱেশ্চন অহাৰ চান্সেছ অকমান কম থাকে সো আমি অলপ পিছত ডিসকাস কৰিম হেতু আমি for now chapter 8 লৈ যাম ঠিক আছে ক্লিয়াৰ হৈছে Okay. Chapter 8 হৈছে Environment Impact Assessment. এটো কোনবাই শুনিছে নেকি কি হয়? Environment Impact Assessment. Yes, no. Yes. To assess the impact of environment from a project. কি ধৰণৰ প্ৰজেক্টে harm কৰিব পাৰে any new project কি ধৰণে harm কৰিব পাৰে তাৰ impact to assess কৰিব কাৰণে it is a tool of the government ঠিক আছে so আমাৰ কি হৈছে আমাৰ population ever rising হয়নে বাঢ়ি গৈ আছে so আমাক resources বেছি দৰকাৰ হৈছে তাৰ কাৰণে লাইক আমাক স্পেসও বেছি লাগে আমাক ইলেক্ট্ৰিসিটিও বেছি লাগে আমাক সব এতিয়া বেছিকে দৰকাৰ হোৱা হৈছে সো কি হৈছে ডেভেলপমেন্টাল ওয়ার্ক বিলাকো কৰি যাব লগা হৈছে আমাৰ ইন্ডাস্ট্ৰি সেটআপ কৰিব লগা হৈছে ড্যামস বিল্ড আপ কৰিব লগা হৈছে আৰু এনেকুৱা নিউক্লিয়াৰ পাৱাৰ প্ল্যান্টস বা আদাৰ পাৱাৰ প্ল্যান্টস ports harbors এইবিলাক বনাব লগা হৈছে তাৰ কাৰণে কি হৈছে আমাৰ এনভায়ৰনমেন্টত এটা এফেক্ট পৰিছে যেনে আমাৰ ফৰেষ্ট বিলাক ক্লিয়াৰ কৰিব লগা হৈছে আৰু suppose harbor ports বনোৱা হৈছে তাত কি হৈছে অইল স্পিল ধৰণৰ বস্তু হৈছে টক্সিক কেমিক্যালছ ৰিলিজ হৈ গৈছে এইবিলাক হয় harm হৈছে এনভায়ৰনমেন্টত সো আমাৰ এনভায়ৰনমেন্টালিষ্ট সকলে কি কৰে যেতিয়া তেনেকুৱা প্ৰজেক্ট কিবা এটা আহিব হয় তেতিয়া তেওঁলোকক এসেস কৰিব কাৰণে তাহাঁতি অলপ ৰখাব বিচাৰে হয়নে প্ৰজেক্টটো বাট দেন আমাৰ কান্ট্ৰিখনৰ কাৰণে উইথ দ্য নিউ ওয়াৰ্ল্ড আমি যাতে আগবাঢ়ি যাব পাৰো তাৰ কাৰণে আমাক ডেভেলপমেন্টটো সমানে ইম্পৰ্টেন্ট হয়নে আমাক ইন্ডাস্ট্ৰিজ দৰকাৰ আছে আমাক পোৰ্টস দৰকাৰ আছে সো দ্যাট আমাৰ ইম্পৰ্ট এক্সপোৰ্ট চলি থাকে আমাৰ ইকোনমি কাৰণে ডেভেলপমেন্ট ইজ নেসেসাৰী সো তাৰ এটা মিডল পাথ নিচিনা কি হয় সাস্টেইনেবল ডেভেলপমেন্ট হয়নে এটো কি হয় এইবিলাক ফৰ্ম ইয়াৰ ওপৰত যাতে এটা মিডল পাথ এটা যাতে মেইনটেইন হৈ থাকে সো কোনোবাইটো এটা ৰিপৰ্ট বনাব লাগিব হয়নে নহলে যি এনভায়ৰনমেন্টালিষ্ট সকলে বিচাৰিব যে কেতিয়াও একো হাৰ্ম নহওক এখন এনভায়ৰনমেন্টত একো বিল্ড নহওক কাৰণ কিবা এটা বিল্ড হোৱা মানে এটা জায়গা তাৰ ওপৰত ব্যাড ইম্প্যাক্ট পৰিবই আৰু ইন্ডাস্ট্ৰিয়েলিষ্ট সকলে কি বিচাৰে যাতে অলপমান ডেভেলপমেন্ট হওক তেওঁলোকে যাতে ফ্যাক্টৰিজ বিল্ড আপ কৰিব পাৰে তেওঁলোকৰ যাতে বিজনেস গ্ৰো কৰিব পাৰে সো দুইফালে কি হয় নিজৰ বস্তুটো বিচাৰি থাকে এতিয়া সো গভটে কি কৰিব লাগে এনেকুৱা এটা ব্যালেন্স ৰাখিবৰ কাৰণে কিছুমান পলিসি বনাব লগা হয় সো দ্যাট আমাৰ এনভায়ৰনমেন্টটো কম হাৰ্ম হওক হাৰ্মটো ডেফিনেটলি হবই এতিয়া আমি কিবা এটা পাবলৈ হলে কিবা এটা হেৰুৱাব লাগিব বুলি কথা এষাৰ থাকে ন তেনেকুৱা নিচিনা এটা কথা হয় অকনমান ইম্প্যাক্ট হয় আৰু অলপমান আমাক গ্ৰোথো দৰকাৰ দুফালে যাতে মানে ব্যালেন্স এটা হৈ থাকে সো কিছুমান পলিসি বনাব লগা হয় এতিয়া এনেকুৱা যেতিয়া প্ৰজেক্ট কিবা এটা হাতত তুলি লোৱা হয় তেতিয়া সেই প্ৰজেক্টটোৰ পৰা কিমান হাৰ্ম হ'ব সপোজ ফাৰ্স্টে একো
প্ৰজেক্ট নাথাকোতে সাপোজ এনভায়ৰনমেন্টটো ধুনিয়াকে চলি আছিল কিন্তু যেতিয়া কিবা এটা প্ৰজেক্ট কৰিবলৈ ল'ব তেতিয়া তাৰ অলপ গ্ৰাফডাল কি হ'ব সৰি তেতিয়া কি হ'ব অলপমান হাৰ্ম হ'ব হয়নে অলপ এনভায়ৰনমেন্টটো ডিগ্ৰেড হ'ব সো যিমান ডিগ্ৰেড হয় এই ডিগ্ৰেড হোৱাৰ এমাউন্টটো যাতে অলপমান কমাব পাৰি তাৰ কাৰণে কি কৰে এনভায়ৰনমেন্ট ইম্পেক্ট অ্যাসেসমেন্ট কৰে মানে এটা ৰিপৰ্ট উলিয়াই আৰু যিসকলে উলিয়াই তেওঁলোকে চাই যে এই প্ৰজেক্টটো বনালে কিমান কি লছ হ'ব আগতেই তেওঁলোকে এটো এটা হিচাপ এটা এস্টিমেট কৰি উলিয়াই কিমান হাৰ্ম হ'ব যদি বহুত বেছি হাৰ্ম হ'বলগীয়া আছে তেতিয়া এটো প্ৰজেক্ট নকৰাই ভাল হ'ব বা এনেকুৱা কিছুমান মেজাৰ্স ল'ব লাগে মিটিগেশন মেজাৰ্স বা সাপোজ টেকনলজিটোৱে বেলেগ লওক বা এমাউন্টটো কৰি দিয়ক প্ৰজেক্টটো অলপ সৰু কৰি আনক কিবা এনেকুৱা ধৰণৰ যদি উপায় থাকে যাতে এনভায়ৰনমেন্টৰ লছ অলপ কমকে হয় তেনেকুৱা ধৰণৰ যি উপায় থাকে সেইবিলাক কি কৰে এটা ৰিপৰ্ট এটা প্ৰিপেয়াৰ কৰে আৰু বেসড অন দ্যাট প্ৰজেক্টটো আগবাঢ়ে ঠিক আছে তো Environment Impact Assessment EIA is one of the tools available with the planners to achieve the goal of harmonizing development activities with the environmental concern. বুজিছে এটো সকলোৱে development আৰু environmental মাজত এটা balance create কৰিব কাৰণে it is a tool used by the planners. It integrates the environmental concerns in the developmental activities right at the time of initiating for preparing the feasibility report. যেতিয়া প্ল্যান কৰি থকা হৈছে যে ইয়াতে এনেকুৱা এটা আমি প্ৰজেক্টৰ কথা ভাবি আছো তেতিয়াই সেই সময়তে কি হয় এই ৰিপৰ্টটো বনোৱা হয় সো দ্যাট আমি স্টাৰ্টিংতে গম পাও যে এটো ভাল হ'ব নে বেয়া হ'ব আৰু সাপোজ ই আমি হাফৱে বনাই গুছি গৈছো প্ৰজেক্টটো আধা কমপ্লিট হৈ গৈছে তাৰ পিছত আমি গম পাইছো যে এটো বহুত বেয়া হ'ব এটো ৰখাব লাগে তেনেকুৱা কৰিলে কি হ'ব আমাৰ লছ অফ এনে কষ্ট এটা সোমাই যাব ন এটা ইনভেষ্টমেন্ট এনে মিছামিছি হৈ যাব তাৰ পিছত কি হ'ব লছ অফ মানি মেন পাৱাৰ এটসেট্ৰা হয়নে টাইম আৰু এনভায়ৰনমেন্ট অলৰেডি ডিগ্ৰেড হৈ যাব সো কি কৰে এই প্ল্যানিং হৈ থকা অৱস্থাতে ইআইএ ৰিপৰ্টটো বনোৱা হয় Objectives of the EIA to foresee the potential environment problems মানে কি হ'ব পাৰে এই প্ৰজেক্টৰ ফলত তাক আগতীয়াকে প্ৰেডিক্ট কৰে আগতীয়াকে চাবলৈ ট্ৰাই কৰে এসেস কৰি চাই to address the environmental concerns at the stage of project planning to হৈ থাকোতে environmental কি concerns আছে এইবিলাক যিজনে propose কৰে প্ৰজেক্টটো proponent জনক জনোৱা হয় তেওঁলোকৰ লগত ডিসকাস কৰাটো টু এসিষ্ট কাৰোবাৰ মাইক অন আছে Is it all right now? Continue কৰো Okay. So, government sponsored হয় এনেকুৱা হয় গভৰ্ণমেন্টৰ তেওঁলোকে এপইন্ট কৰে কিছুমান মানুহ যোনে ৰিপৰ্টটো বনাব তাতে এনভায়ৰনমেন্টালিষ্ট সাইন্টিষ্ট এনেকুৱা ডিফাৰেন্ট গ্ৰুপস তাতে ইনক্লুড হৈ থাকে আমাৰ
যিটো Environment Protection Act 1986 এয়া Environment Protection Act 1986 ইয়াৰ আন্ডাৰত গভৰ্নমেন্ট অফ ইণ্ডিয়াই এটা নোটিফিকেশন ৰিলিজ কৰিছিলে on the EIA মানে of development projects in 1994 okay it assists the government and planners in the decision making so finally govte এটা allow কৰিব লাগিব হয় না কিছুমান এস্টাব্লিশমেন্টৰ কাৰণে আমি সবৰ কাৰণে ক্লিয়াৰেন্স লব লাগে সো তেনেকুৱা তেওঁলোকৰ আৰু যি সকলে প্ৰজেক্ট প্ল্যান কৰিছে তেওঁলোকৰ মাজত এটা ডিসিশন বনাওতে কি কৰে হেল্প কৰে EIA জাস্ট আগতে কি হৈছিল কেনেকুৱা কিছুমান কনসার্নস উঠি গৈছিল যত যাৰ কাৰণে এটো বনোৱা হল ফাৰ্ষ্টে USA ত ওলাইছিলে এই ধৰণৰ সিস্টেমটো এনভায়ৰনমেন্ট ইম্প্যাক্ট এসেস কৰাটো তাৰ পিছত ইন্ডিয়াটো ফলো কৰিলে আৰু বেলেগ বেলেগ কান্ট্ৰিটো অলমোস্ট এতিয়া সবৰে নিজৰ নিজৰ এটো EIA টো থাকে আৰু সকলোৰে rules and regulations বেলেগ as per their country so this notification came under the Environment Protection Act 1986 আৰু এটো কেতিয়া বনা হৈছিলে this was made in 1994 the EIA cycle and its procedures the EIA process in India is made up of the following phases first phase to is screening কিছুমান criteria থাকে তাৰপিছত scoping baseline data impact prediction assessment of alternatives delineation of mitigation measures and environmental impact assessment report public hearing environment management plan decision making and monitoring the clearance conditions এইবিলাক steps আছিল যেটো আমাৰ 1994 ত যেটো ৰিলিজ হৈছিল নোটিফিকেশন তাত আছিল these steps তেতিয়া কি আছিল অলপ বেছি ডাঙৰ আছিল আৰু প্ৰসেসটো অলপ লেংদি আছিল তেতিয়া কি হৈছিলে it was more like pro environmentalist এনেকুৱা টাইপৰ আছিলে pro environment ধৰণৰ আছিলে সেই সময়ত একটো first step তাত কি কৰিছিলে স্ক্ৰিনিং তাত চাই যে প্ৰজেক্ট এটাক ই গভৰ্নমেন্টে ক্লিয়ারেন্স দিবলৈ নেসেসারি হয় নে নহয় যদি বহুত সৰু হয় যদি তাৰ ইম্প্যাক্ট বিশেষ নাই তাক ক্লিয়ারেন্সৰ কোনো দৰকাৰে নাই বা এতিয়া হে প্ৰজেক্টক লাগে নে নালাগে হেতুকে চাবলে ফাৰ্স্ট স্টেপ কি কৰিছিলে স্ক্ৰিনিং কৰিছিলে to see whether a project requires environmental clearance as per the statutory notification sorry so that was the first step screening lage na na lage tar kisman criteria asil scales of investment tetia saisile project tot kiman invest koribo monetary kiman tat invest hobo range to saisile first tat saisile type of development etu kenoka dhornor hoy project tu tat aru saisile tar location to e কেনেকুৱা এৰিয়াত আছে কিমান এনভায়ৰনমেন্ট ইম্প্যাক্ট কৰিব তাৰ সাইডত থকা ওয়াটাৰ বডিজ ল্যান্ড এৰিয়া আৰু হি টাইপটো কি হয় তাৰ ড্যামস টাইপৰ হয় নে কনস্ট্ৰাকশন সাইট হয় নে পাৱাৰ প্লান্ট হয় এই বস্তুখিনি ফাৰ্স্টে এসেস কৰি লয় that is called as screening তাৰ পিছত কৰে স্কোপিং the process of detailing the terms of reference of EIA notification to mote ki criteria bilak ase এই notification tot he bilak clear ke bujai dia hoy jijon proponent jon teok ba jikhini usora manukhini telokok he details bilak koi dia hoy before project to start hoy tar pisot baseline data মানে existing environmental status of the identified study area যেটো এৰিয়াত প্ৰজেক্টটো বনাব লৈছে
তাত অলৰেডি এনভাইৰনমেন্টৰ ষ্টেটাছটো কেনেকুৱা, অলৰেডি হি ডিগ্ৰেড হৈছে নেকি, বা তাৰ এয়াৰ কোৱালিটি কেনেকুৱা, ৱাটাৰ কোৱালিটি কেনেকুৱা, তাৰ বায়'লজিকেল ডাইভাৰ্চিটিৰ ষ্টেটাছটো কেনেকুৱা হৈছে, এই সবখিনি কি কৰে ষ্টাৰ্ট কৰাৰ আগতে এটা ডেটা এটা প্ৰডিউচ কৰে, তাক কি কয় বেছলাইন ডেটা। তাৰ ওপৰত বেছ কৰি তেতিয়া যদি ক্লিয়াৰ হয়ও পিছতো যদি প্ৰজেক্টটো ষ্টাৰ্ট হৈ যায় তেতিয়া কম্পেয়াৰ কৰি চাব পাৰিব যে কিমান হাৰ্ম হৈছে বা নাই হোৱা। ঠিক আছে, that is called as the baseline data. Impact prediction, কি হৈ আছে তাৰ প্ৰেজেন্ট ষ্টেটাছটো চোৱাৰ পিছত তেওঁলোকে প্ৰজেক্টটো ষ্টাৰ্ট কৰাৰ পিছত কনচিকুৱেন্স কি হ'ব পাৰে এনভাইৰনমেন্টত সেইটো কি কৰে এটা প্ৰেডিক্ট কৰে, ইম্পেক্টটো প্ৰেডিকশ্যন কৰে। Way of mapping the environmental consequences of the significant aspects of the project and its alternatives. Suppose projectটোত এনেকুৱা এইটো কৰিলে বেছি হাৰ্ম হ'ব বুলি কৈছে, so তেওঁলোকে suggest কৰিছে কিছুমান অল্টাৰনেটিভ, আৰু এই অল্টাৰনেটিভ বিলাক ইউজ কৰিলে কনচিকুৱেন্সটো কেনেকুৱা হ'ব পাৰে গোটেইখিনি বস্তু যিমান পাৰি তেওঁলোকে প্ৰেডিক্ট কৰি থয়। আৰু সাপোজ বহুত বেছি হ'বলৈ আছে তেতিয়া কি হ'ব, ক্লিয়াৰেন্স নাপাব এনেকুৱা। তাৰপিছত ইম্পেক্ট প্ৰেডিক্ট কৰাৰ পিছত কি কৰে এছেছমেণ্ট অফ অল্টাৰনেটিভছ। সাপোজ ইম্পেক্ট বহুত বেছি হ'বলৈ ধৰিছে, চ' তাৰ কাৰণে কি অল্টাৰনেটিভছ ল'ব পাৰি, স্কেলটো সৰু কৰিব পাৰি নেকি, বা তাত টেকনলজি নতুন ইউজ কৰিব পাৰি নেকি, বা এৰিয়াটো ৰিমুভ কৰিব মানে ডিফাৰ কৰিব পাৰি নেকি, এইটো এৰিয়া নহয় সেইটো এৰিয়া, তেনেকুৱা কি অল্টাৰনেটিভছ আছে, বা নকৰিলেও হয় নেকি, এইটো প্ৰজেক্ট নহলেও হ'ব নেকি, এই অল্টাৰনেটিভছ বিলাক তেওঁলোকে এছেছ কৰে। আৰু মিটিগেশ্যন মেজাৰ্ছ বিলাক যদি সেই হাৰ্ম বিলাক কম কৰিবৰ কাৰণে যি উপায় থাকে সেইবিলাক ক্লিয়াৰলি বুজাই দিয়ে। আৰু ৰিপৰ্টটোত তাত ইম্পেক্ট প্ৰেডিকশ্যনত যি পায় সেইখিনি কথা প্ৰপনেণ্টজনক বুজাই দিয়া হয়। তাৰ নেক্সট ষ্টেপটো হৈছে পাব্লিক হিয়াৰিং, মানে তাত সেই এৰিয়াটোত যিখিনি লোকেল ইনহেবিটেণ্টছ থাকে তাৰ লোকেল মানুহখিনিক বস্তুটো জনোৱা হয় যে এনেকুৱা এনেকুৱা প্ৰজেক্ট কৰিব লোৱা হৈছে। সেই মানুহখিনিক কোৱা হয়, এনভাইৰনমেণ্টেলিষ্ট বিলাক যদি তাত থাকে তেওঁলোকক কোৱা হয়, বা কিছুমান গ্ৰুপছ থাকে ন পাব্লিক পাব্লিক গ্ৰুপছ বিলাক, তাহাঁতক কোৱা হয়, জনোৱা হয়। আৰু এই প্ৰজেক্টটোৰ পৰা যাৰ যাৰ ওপৰত ইম্পেক্ট পৰিব পাৰি তেওঁলোকক ইয়াৰ এই প্ৰজেক্টটোৰ বিষয়ে ডিটেইলছত জনোৱা হয়, দেট ইজ কল্ড এজ পাব্লিক হিয়াৰিং। তাৰপিছত তেওঁলোককো এটা টাইম দিয়া হয় যাতে তেওঁলোকে এইটো একচেপ্ট কৰিছে নে নাই কৰা, তেনেকুৱা। তাৰপিছত এটা মেনেজমেণ্ট প্লেন এটা ডিছকাছ কৰা হয়। সাপোজ তেওঁলোকে প্ৰপনেণ্ট কিজনে ফাৰ্ষ্টে এইটো টেকনলজি ইউজ কৰিব বিচাৰিছিল, বাট অন ছাজেশ্যন তেওঁলোকে এইটো চেঞ্জ কৰিব, বা মানুহখিনিৰ ৰিছেটেলমেণ্ট, ৰিহেবিটেলেশ্যন এইখিনি কি কৰা হ'ব এইবিলাকৰ ওপৰত এটা প্লেন বনাই পিনি এটা ডিচিশ্যনত এৰাইভ কৰে। কোনে? প্ৰপনেণ্টজনে, এনভাইৰনমেণ্টেলিষ্টসকলে আৰু গভৰ্ণমেণ্টে ক্লিয়াৰেন্স দিব নে নিদিয়ে এইখিনিত ডিচিশ্যন এটা বনোৱা হয়। মনিটৰিং দ্য ক্লিয়াৰেন্স কণ্ডিশ্যনছ, সাপোজ ক্লিয়াৰ কৰিলে অন চাম কণ্ডিশ্যনছ আৰু তাতে ইণ্ডাষ্ট্ৰী ছেট আপ হৈ গ'ল। তাৰপিছত তেওঁলোকক যি কণ্ডিশ্যন দিছিলে ফাৰ্ষ্ট কৰিবৰ সময়ত আৰু প্ৰজেক্টটো ষ্টাৰ্ট হোৱাৰ পিছতো সেই কণ্ডিশ্যনবিলাক মানি গৈছে নাই, ইণ্ডাষ্ট্ৰীত মানে কমপ্লাই কৰিছে নাই কণ্ডিশ্যনছ বিলাকৰ লগত, এইবিলাক মাজে মাজে মনিটৰ কৰি থকা হয়। সাপোজ টুৱাইচ এ ইয়েৰ এই ধৰণে কণ্ডিশ্যন বিলাক ঠিকে আছে নে, সাপোজ তেওঁলোকে প্ৰেডিক্ট কৰিছিলে যে এয়াৰৰ কোৱালিটি ইমানটো ডিগ্ৰেড হ'ব আৰু ৱাটাৰ কোৱালিটি ইমানটো ডিগ্ৰেড হ'ব, তাতকৈ বেছি হৈছে নেকি, এই বস্তুটোৰ ওপৰত এটা মনিটৰিং কৰি থাকে ইম্পেক্ট এছেছমেণ্ট গ্ৰুপছে। ঠিক আছে, চ' ফাৰ্ষ্ট যেতিয়া এইটো নটিফিকেশ্যন আহিছিলে EIA নটিফিকেশ্যনখন, তেতিয়া এইবিলাক কণ্ডিশ্যনছ আছিল, আৰু আপোনালোকে ধৰিব পাৰিছে এইটো অলপ বেছি ষ্ট্ৰিক্ট আছিল এটা ইণ্ডাষ্ট্ৰীৰ কাৰণে। Terms of reference,
EI notification খন দিওতে এতিয়া for ports, for harbors বা oil refinery factories বা কোনো industry কাৰণে বা কোনোবা chemicalsৰ কাৰণে এই সবৰ কাৰণে কি হৈছিলে বস্তুবিলাক ৰুলছবোৰ অলপ ডিফাৰেণ্ট আছিল বা তাহাঁতৰ স্কোপ কিমানটো ব্ৰড কৰিব পাৰি নোৱাৰি সবৰ কাৰণে ৰুলছবিলাক ডিফাৰেণ্ট আছিল হা সো এই বস্তুখিনি প্ৰপোনেণ্ট কিজনক ভালকে বুজাই দিয়াটো কি হৈছিল স্কোপিং যিকিজনে হেতু প্ৰপ'জ কৰিছে এইটো ইন্ডাষ্ট্ৰি কৰিম এনেকুৱা কৰিম তেওঁলোকক ৰুলছবিলাক ক্লিয়াৰ কৰি দিয়াটো কি হৈছে স্কোপিং ঠিক আছে yes it is related to rules প্ৰতিটো প্ৰজেক্টৰ লগত কেনেকুৱা হ'ব পাৰে হেতুৱে হৈছে স্কোপিং okay so baseline data impact prediction assessment public hearing decision making and monitoring the clearance conditions so এতিয়া আপোনালোকে দেখিছে যে কেবাটাও ষ্টেপৰ থ্ৰু দি এই প্ৰসেসটো হৈছে আৰু ইয়াত কি হৈছে এনেকুৱা হলে আগতে কি হৈ গৈছিল এটা সময়ত যে ইন্ডাষ্ট্ৰিয়েলিষ্ট বিলাকৰ কাৰণে প্ৰবলেম হৈ গৈছিল আৰু এনভাইৰনমেন্টালিষ্ট বিলাকৰ কাৰণে বেছি ইজি হৈ গৈছিল যে যিকোনো প্ৰজেক্ট ষ্টপ কৰিবলৈ তেনেকৈ হলে কি হল অলপমান প্ৰবলেম হৈ গল যে আগবাঢ়িবলৈ ফৰ ডেভেলপমেন্ট পাৰপাস কামবিলাক কৰিবলৈ অলপ দিগদাৰ হৈ গৈছিল তেনেকৈ হলে আমাৰ ইকনমিকটো এটা হাৰ্ম হয় হয়নে ইম্পেক্ট এটা পৰে আমিতো গ্লোবেলি আমিও আগবাঢ়ি থাকিব লাগিব ন বিকজ আমাৰ ৱৰ্ল্ডখন সদায় এডভান্স হৈ আছে আমি যদি ৰৈ যাওঁ আমি এটা প্ৰিমিটিভ ষ্টেট এটাতো ৰৈ যাব নোৱাৰো সো তাৰ পিছত কিছুমান এমেন্ডমেন্ট হৈ থাকিল ইয়াৰ মাজতো আৰু কিছুমান এমেন্ডমেন্ট হৈছিল য'ত কিছুমান মেক্সিমাম প্ৰ এনভাইৰনমেন্টে হৈ আছিলে তাৰ পিছত 2006ত এটা অলপ নতুন এমেন্ডমেন্ট হ'ল স্লাইটলি এনভাইৰনমেন্ট ইন্ডাষ্ট্ৰিয়েলিষ্ট সকলৰ কাৰণে ভাল হোৱাকে সো 2006ত এটা এমেন্ডমেন্ট হ'ল ইয়াত কি কৰিলে আগতে মেবি প্ৰসেসটো অকল সেন্ট্ৰেল গভৰ্ণমেন্টৰ ক্লিয়াৰেন্স লাগিছিলে এনেকুৱা হ'ব পাৰে যদি ডাঙৰ প্ৰজেক্ট হয় তাৰ পিছত কি কৰিলে ডিসেন্ট্ৰেলাইজ কৰি দিলে ক্লিয়াৰেন্স এতিয়া কি হ'ল প্ৰজেক্টৰ কাৰণে দুটা ক্যাটাগৰী কৰি দিলে এটা ক্যাটাগৰীত যদি ক্যাটাগৰী 8 পৰে তেতিয়া তাহাঁতি নেশনেল মানে সেন্ট্ৰেলৰ পৰা সেন্ট্ৰেল লেভেলৰ পৰা এটা ক্লিয়াৰেন্স পাব লাগিব আৰু যদি ক্যাটাগৰী বি হয় তেতিয়া তাহাঁতি ষ্টেট লেভেলত ক্লিয়াৰেন্স পালেও হৈ যাব 2006 amendment they decentralized the environment clearance projects and categorized development projects in two categories category A projects are appraised at national level by impact assessment agency and the expert appraisal committee or category B whether projects are appraised at the state level ঠিক আছে ইয়াৰ পিছত আমি ফাৰ্স্টে যেনেকৈ পঢ়িছিলো EI সাইকেলটো কিমান দীঘল কেবাটাও স্টেপছ আছিল ন around 10 month steps আছিল চাগে 2006 অৰ এমেন্ডমেন্টত কি কৰিলে এই স্টেপছ কিটা only 4 stages কৰি দিলে সো কি হল প্ৰসেসটো ইজিয়াৰ হল হয়নে এপ্ৰুভেল পাবলৈ ক্লিয়াৰেন্স পাবলৈ সো তাত কি হল তাত ফাৰ্স্টে স্ক্ৰিনিং কৰিলে যে লাগে নে নালাগে ক্লিয়াৰেন্স চেক কৰিলে স্কোপিং কৰিলে পাব্লিকক সুধিলে তাৰ পিছত এপ্ৰেজেল হৈ গল তেনেকুৱা হৈ গল স্টেপটো 2006ত বহুত ছুটি হৈ গল আৰু category A projects বিলাক কি হল they require mandatory environmental clearance and thus no need to undergo screening process তো আমি কি কাৰণে লাগিছিলে যে তাহাঁতক ক্লিয়াৰেন্স লাগে নে নালাগে হেতু চাবলৈ হয়নে আৰু category A বিলাক কি হল তাৰ পিছত mandatory তাহাঁতক ক্লিয়াৰেন্স লাগিবই সো স্ক্ৰিনিংৰ এটা কোনো নেসেসাৰি নোহোৱা হৈ গল আৰু এইবিলাক কি হৈছিলে at national level clearance লাগিব category B তাতো আকৌ category B1 আৰু B2 দুটা টাইপত ডিভাইড কৰি দিলে
B1 খিনিক তাহাঁতক mandatory হেৰি লাগিবই, clearance লাগিবই from the state. আৰু category B টোত কি হ'ল, they don't require এৰা screening মানে clearance লবলে তাহাঁতক দৰকাৰ নাই. Category B projects undergo screening process classified into two types. Category B1 and category B2. And the components of EI. 1 second. আপোনালোকে ৰৈ দিব, ঠিক আছে? এইটো মই চাৰ্জত প্লাগ ইন কৰি লওঁ. Okay. So, voice clear হৈ আছে? Okay. So, আমি এতিয়া next পঢ়িম the different components of EIA. ইয়াত assess কৰোঁতে কি কৰে? For air, noise, water, biological, land, socio-economic, health, risk assessment, আৰু then এই গোটেইখিনি কি কৰে? Assess কৰে. যেতিয়া EIA ৰিপৰ্টটো বনায়। তাত কি কৰে? Airৰ present statusটো কেনেকুৱা হৈ আছে বা সবৰে present status বিলাক কেনেকুৱা হৈ আছে ফাৰ্ষ্টে চেক কৰে. তাৰ পিছত তেওঁলোকে প্ৰেডিক্ট কৰে যে প্ৰজেক্টটো সেটআপ কৰিলে এয়াৰত কিমান ধৰণৰ পলিউশন ইনক্ৰিজ হ'ব পাৰে, তাৰ কাৰ্বন ডাই অক্সাইড বা ডিফাৰেন্ট গেছেছ, সাপোজ আমাৰ ইন্ডাষ্ট্ৰি বিলাকৰ পৰা বেছিকে হয় বা পাৱাৰ প্লান্ট বিলাকৰ পৰা, তেতিয়া এয়াৰত কিমান টক্সিক কেমিকেলছ ৰিলিজ হ'ব, কিমান ধৰণে হাৰ্ম হ'ব, তাৰ ওপৰত এটা এসেসমেন্ট এটা কৰে. আৰু কৰে নয়েজৰ ওপৰত, নয়েজৰ লেভেলবোৰ কিমান হৈ আছে, কিমান তাত মটৰ ভেহিকলছৰ ইম্পেক্ট আছে নেকি, তাত মানুহৰ ওচৰ পাজৰে থকা মানুহৰ প্ৰব্লেম হ'ব নেকি নয়েজৰ পৰা, বা ফেক্টৰীজ বিলাকত কিছুমান মেচিন চলে ন, বহুত বেছি সাউন্ড কৰে, তো তেনেকুৱা ধৰণৰ কিবা কিবি প্ৰব্লেম হ'ব নেকি, এইবিলাক চেক কৰে. বাই নয়েজ এনভাইৰনমেন্টটো কেনেকুৱা হয় সেইটো চেক কৰে. ৱাটাৰত গ্ৰাউণ্ড ৱাটাৰ কণ্টেমিনেট হ'ব নেকি, সাৰফেসত ৰিলিজ হ'ব নেকি, ওচৰত কিবা ৱাটাৰ বডি লাইক ৰিভাৰ্ছ, ৱেটলেণ্ডছ বা যিকোনো সি যদি থাকে এনেকুৱা ধৰণৰ ৱাটাৰ বডিজ বিলাকত এফেক্ট হ'ব নেকি, একুৱেটিক যিটো ইকোসিস্টেম তাত এফেক্ট হ'ব নেকি, এই বস্তুবিলাক কি কৰে এসেস কৰে. প্ৰেজেন্ট কি হৈ আছে, আৰু যদি সেই প্ল্যানটো কৰা হয়, প্ৰজেক্ট কৰা ষ্টাৰ্ট কৰা হয়, তেতিয়া কি ধৰণে ইম্পেক্ট কৰিব তাৰ ওপৰতো এটা এসেসমেন্ট প্ৰিপেয়াৰ কৰা হয়. আৰু বায়োলজিক্যাল এনভাইৰনমেন্ট মানে এইবিলাকৰ ওপৰত ডিপেন্ড কৰি কি ধৰণে কেনেকুৱা ধৰণৰ এনিমেলছ, মাইক্ৰ অৰ্গানিজমছ এইবিলাক আৰু প্লান্টছবোৰ কেই ধৰণৰ আছে, তেওঁলোকৰ এতিয়া প্ৰেজেন্ট ষ্টেটাছটো কেনেকুৱা, প্ৰজেক্টটো ষ্টাৰ্ট কৰিলে কি হ'ব, ডাইভাৰ্চিটি লছ হ'ব নেকি, হেবিটেট লছ হ'ব নেকি, এইবিলাক ওপৰত এসেস কৰা হয়.
in the biological environment to কেনেকে impact হ'ব সেইটো চোৱা হয় land environment landৰ quality degrade হ'ব নেকি যদি ওচৰত agricultural crops fields আছে তাত impact হ'ব নেকি yieldত impact হ'ব নেকি বা soilত toxic water toxic কিছুমান minerals add হ'ব নেকি chemicals বিলাক হেবোৰ assess কৰা হয় firstত কেনেকুৱা থাকে আৰু পিছলৈ কি হ'ব পাৰে সেইটো assess কৰা হয় লগতে socio economic and health environment এতিয়া যদি air water land যিকোনো ওপৰতে যদি bad impact বেছিকে হয় তেতিয়া কি হ'ব ultimately আমাৰ healthৰ ওপৰত impact কৰিব হয়নে আমাৰ humanৰ হওক plantsৰ হওক animalsৰ হওক সবৰে healthৰ ওপৰত এটা impact কৰিব plus socio economic এতিয়া এটা জায়গাত আমি বহুত বছৰৰ পৰা যদি আছো তাত আমাৰ এটা attachment এটা থাকে হয়নে যদি আমাক ৰিহেবিলিটেট কৰা হয় যদি আমাক ৰিসেটেল কৰা হয় তেনেকে হলে আমাৰ কিছুমান কালচাৰেল বা কিছুমান ভ্যালুজ কিছুমান আমাৰ চেঞ্জ হ'ব হেবিলাকৰ ওপৰত কি হয় সোশিও ইকোনমিক এটা ইমপ্যাক্ট এটা এসেস কৰা হয় তাৰ মানুহখিনিৰ কি হ'ব তেওঁলোকৰ লাইফষ্টাইল চেঞ্জ হ'ব এৰিয়াটো চেঞ্জ হ'ব হেখিনি কেনেকে হাৰ্ম কৰিব মানুহক হেখিনি এসেস কৰা হয় আৰু এক্সেস কৰা হয় ৰিস্ক এসেসমেন্ট ইয়াত কি হয় সাপোজ এটা ড্যাম বনাইছে ড্যামটোৰ যি ধৰণে প্ৰজেক্টটো কৰিছে তাত কেনেকুৱা টেকনলজিজ ইউজ কৰিছে ইয়াৰ কেতিয়াবা ভাঙি পৰাৰ চান্স আছে নেকি বা কেতিয়াবা ওভাৰফ্লো হোৱাৰ কিবা এনেকুৱা ধৰণৰ কিছুমান ৰিস্ক আছে নেকি হেবিলাক এসেস কৰে বা কিছুমান হেজাৰ্ড হ'ব পাৰে নেকি যেনে আমাৰ কেমিক্যাল ফ্যাক্টৰী বিলাক যদি সেটআপ কৰে তাৰ পৰা কেনেবাকে হে টক্সিক কেমিক্যালছ বিলাক মানুহৰ ফুডত আহিব পাৰে নেকি এই ধৰণৰ হেজাৰ্ডবোৰ এসেস কৰে লগতে যদি নিউক্লিয়াৰ পাৱাৰ প্লান্ট হয় তেতিয়াতো আৰু বহুত বেছি ডেঞ্জাৰাছ লেভেল এটালৈ গুচি যায় সো সেই গোটেই বস্তুবিলাক এসেস কৰে EIA ৰিপৰ্টটো বনাওতে আৰু এটা এনভায়ৰনমেন্ট মেনেজমেন্ট প্ল্যান আৰু এই বস্তুখিনি মেনেজ কৰিবৰ কাৰণে এটা ফাইনালি এটা প্ল্যান ক্ৰিয়েট কৰা হয় সাপোজ মিটিগেশন মেজাৰ্স বিলাক বা ৰিস্ক বিলাক নহব কাৰণে যি প্ৰিকশনছ লোৱা হয় এই গোটেই বস্তুখিনি কি কৰে এনভায়ৰনমেন্ট মেনেজমেন্ট প্ল্যান এটা ক্ৰিয়েট কৰে আৰু তাতে ইনক্লুড কৰি পিনি হেৰিজনক প্ৰপোনেন্ট জনক দিয়া হয় গভৰ্ণমেন্টৰ আগত ফৰৱাৰ্ড কৰা হয় যাতে তেওঁলোকে এটো এসেস কৰি এটা ক্লিয়াৰেন্স প্ৰডিউস কৰিব পাৰে যত যেনেকে লাগে যি গভৰ্ণমেন্টে দিয়ে নিদিয়ে হেতু ওপৰত ডিসাইড কৰিবলৈ এটা প্ল্যান ক্ৰিয়েট কৰি দিয়ে ঠিক আছে সো এখিনি আছিল কিছুমান কম্পোনেন্টস এক্সামত যদি লং আনসাৰো খুদে ইমানখিনি যিমান ইয়াত ডিসকাস কৰা হৈছে এখিনি আই থিংক EIA ওপৰত লিখিব পৰাকে ইনাফ হয় আৰু এটা 2020 এটা ড্ৰাফট EIA প্ৰডিউস কৰা হ'ল ইয়াত কি হ'ল ড্ৰাফট হৈ আছে কিয় বিকজ ই এতিয়াও বিল হৈ আছে এক্ট হোৱা নাগে নাই এনেকুৱা এটা ষ্টেটত আছে ইয়াক এতিয়াও একচেপ্ট কৰি লোৱা নাই বিকজ বহুতে অপোজ কৰি আছে ই যিমান মানে এটা কি হৈছে প্ৰো এনভায়ৰনমেন্টালিষ্টৰ পৰা এতিয়া প্ৰো ইন্ডাষ্ট্ৰিয়েলিষ্ট টাইপৰ হৈ গৈছে বস্তুটো যিবিলাক ক্ৰাইটেৰিয়া কৰি দিছে এতিয়া কিছা আগতে যিমান দীঘল আছিল ক্ৰাইটেৰিয়াখন যে এটো লাগিব ফৰ ক্লিয়াৰেন্স এতিয়া কি কৈছে হেবিলাক শৰ্ট কৰি দিছে আৰু শৰ্ট কৰি দিলত কি হৈছে এতিয়া ক্লিয়াৰেন্স পাবলৈ ইজি হৈ গৈছে ফৰ দা ইন্ডাষ্ট্ৰিয়েলিষ্ট এতিয়া তেওঁলোকৰ হেল্প হৈছে পটকে তেওঁলোকে ক্লিয়াৰেন্স পাইছে এনেকুৱাও হৈ গৈছে যে আপোনালোকে ফ্যাক্টৰী স্টাৰ্ট ক্লিয়াৰেন্স নোহোৱাকে ফ্যাক্টৰী স্টাৰ্ট কৰি দিছে পিছতো তাৰ কাৰণে ক্লিয়াৰেন্স বিচাৰিছে আৰু ফাইন অলপ ভৰি দিছে হৈ গৈছে তেনেকুৱা টাইপৰ এটা ড্ৰাফট এটা ক্ৰিয়েট হৈছে কিন্তু কি হয় তাৰ ফলত এনভায়ৰনমেন্টৰ ওপৰত ইফেক্টটো বেছি পৰে সো ড্ৰাফট EIA খনৰ মতে কিছুমান মেজৰ প্ৰভিজনছ পাব্লিক কনসালটেশন যেটো পাব্লিক হিয়াৰিং আছিল period of public consultation hearings is proposed to be reduced to maximum of 40 days এটা যেটো পিৰিয়ড দিয়ে হেতু আগতে বেছি আছিল এতিয়া কমাই আনি
40 days কৰিলে কনসালটেশন কৰিব কাৰণে এটো হেইটো লোৱা পিছত প্ৰজেক্টটো বনাৰ পিছত time period for public to submit their responses is proposed to be reduced from present 30 days to 20 days public ok diar pisot tenuke respond korbo karone agote jodi 30 days asil etia 20 days korile mane time to jiman reduce korise himan problematic ho goise because enoko remote areas thoka bilak hokolo manuhar tenuke literate nohobo pare sobor karone ekhon ke to produce nokore ekhone sobe sabo lage so 20 days to enough nohoy aru কোনো কাৰবাৰ হয়তো ল্যাঙ্গুৱেজ ব্যাৰিয়াৰ আছে তেওঁলোকে লোকেল ল্যাঙ্গুৱেজটো পঢ়িব পাৰিব পাৰে ইংলিশ পঢ়িব নোৱাৰিব পাৰে তেনেকুৱা ধৰণৰ প্ৰবলেম হতে কি হৈছে গুটে মানুহ যিমানখিনি ইনক্লুড হৈ আছে যাৰ ওপৰত প্ৰজেক্টৰ ইম্প্যাক্ট পেলাব তেওঁলোকে ৰেসপন্ড কৰিব পৰাকে টাইমটো কম দিছে সো সেইকাৰণে এই ড্ৰাফটটোৱে বেছি অপোজ কৰা হৈছে more discretionary power to the government. Central government can declare economically sensitive areas without public hearing or environmental clearance. Government also gets to decide which projects are to be considered strategic. Etia amar kisuman military base bilak ba practice ground bilak korbo karone ki hoise হেবিলাকৰ কাৰণে যদি এৰিয়া এটা ইউজ কৰে তেতিয়া মানুহে ইমান অপোজ নকৰে হয়নে বিকজ আৰ্মি আমাৰ কাৰণে নেসেসাৰী হয় এতিয়া কি কৰিছে গভৰ্ণমেন্টে কিছুমান এৰিয়া আমি ডিসাইড কৰিম যে এটো স্ট্ৰেটেজিক হয় স্ট্ৰেটেজিক মানে কেনেকে স্ট্ৰেটেজিক হয় কি হয় এইবিলাক মানে ইমান ডিটেইলছত জনোৱাটো নেসেসাৰী নহয় বুলি তেওঁলোকে কৈ দিছে যে ইটস আপ টু আস যদি আমি এই এৰিয়াটো strategic বুলি লো then you cannot question it আমি ক্লিয়ারেন্স দিও নিদিও এটো আমাৰ ওপৰত কথা এনেকুৱা ধৰণৰ হৈ গৈছে বস্তুটো আৰু তেওঁলোকে ইকোনমিক্যালি সেনসিটিভ এৰিয়া বুলি ডিক্লেয়াৰ কৰি দিছে কিছুমান এৰিয়া উইদাউট পাব্লিক হিয়াৰিং বা এনভায়ৰনমেন্টাল ক্লিয়ারেন্স মানে এনভায়ৰনমেন্টালিষ্ট সকলৰ পৰা বা এৰিয়াত থকা ৰেসিডেন্টস বিলাকৰ পৰা এটা কনসালটেশন নোহোৱাকে কিছুমান জায়গা ইকোনমিক্যালি সেনসিটিভ এৰিয়া বুলি ডিক্লেয়াৰ কৰিব পৰা এটা পাৱাৰ তেওঁলোকে নিজৰ হাতত বেছিকে আনি লৈছে এতিয়া কোনটো এৰিয়া আমি স্ট্ৰেটেজিক বুলি কম তাৰ ওপৰত ইন ডিটেইলছ কোৱা নাই তেওঁলোকৰ যেটো ভাবে তেওঁলোকে হেমতে হ'ব বুলি কৈছে তেনেকুৱা হলে কি হ'ব পাৰে এই পাৱাৰটো মিসইউজ হোৱাৰ চান্সেস বেছি থাকে post facto clearance legalization of projects that have commenced operations without obtaining necessary clearance subject to a payment of penalty মানে necessary যিখিনি clearance লাগে এই clearance বিলাক নোপোৱাকৈ কি কৰিছে project start কৰি দিছে start already হৈ গল তাৰ পিছত তেওঁলোকে start কৰি দিয়া পিছত তেওঁলোকে clearance লব বিচাৰিছে আৰু হেবিলাকো কি কৰিছে project মানে পিছতো লিগেলাইজ কৰি দিব পৰাকে স্কোপ এটা ইনক্ৰিজ কৰি দিছে আৰু সাপোজ অলপমান পেনাল্টি দি দিলে কি হল হেতু লিগেলাইজ হৈ গল সো দিস ইজ নট ফেয়াৰ আমি যদি চাও হয়নে what do you think আমাৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা এই ড্ৰাফট 2020 খন বেছি ইম্পৰ্টেন্ট ক্ৰিটিক্যালি এনালাইজ ধৰণৰ কোৱেশ্চন উঠিব পাৰে extended period of environmental clearance agote যেতিয়া এবাৰ ক্লিয়ারেন্স লয় it was for 30 years আৰু তাৰ পিছত এসএস হৈ পিনি আকৌ ক্লিয়ারেন্স লব লাগে এনেকুৱা ধৰণৰ আছিল সিস্টেম বাট এতিয়া কি হৈছে 50 years হলে ইনক্ৰিজ কৰি দিছে এবাৰ ক্লিয়ারেন্স ললে it's for 50 years আকৌ নললেও হ'ব এনেকুৱা ধৰণৰ এটা সিস্টেম কৰি দিছে ইভেন এক্সপানশন কৰোতেও up to some অলপ এৰিয়া যদি এক্সপান্ড কৰিছে তাৰ কাৰণে এক্সট্ৰা ক্লিয়ারেন্স নললেও হ'ব এনেকুৱা ধৰণৰ কৰি দিছে অলপমান যদি হয় তেতিয়া স্ক্ৰিনিং কৰিব লাগিব এনেকুৱা এক্সপানশন কৰোতে ৰুলস বিলাক ঢিলা কৰি দিছে however it raises the risk of irreversible environmental health and social consequences this is very inevitable হয় না exemption clause
It identifies a long list of projects like roads and pipelines in the border areas which have been exempted from public consultation and prior clearance. Agote jikhon list asil that roads, gas pipelines ebilak jetia bonaisile tetiao soboke clearance lagisile. But now hey list khonor pora bahut kisuman bostu jene roads and pipelines bilak in border areas ebilak ki korise list khonor pora atorai dise tahantok etia clearance nonoleo hobo boli koi dise. Etia ami on this ground misuse hobo pare hoine, this rule can be misused extensively. So ki hoise to industrialist type or teonuke basically easily koribo paribo kisuman kam melak without any clearance. Baseline data. There is no need to carry out studies covering all seasons in a year. This may make the EIA less reliable. Agote jetia ki korisile baseline data create korisile ketiaba comprehensively korisile jeneka ama comprehensive aru crash course thake no comprehensive bilak ekdom details ot kore aru crash course bilak short ke kore. Agote ki korisile ketiaba comprehensive ketiaba rapid enugwa kore এই ধৰণে যেতিয়া assessment বিলাক কৰে তেতে কি হয় comprehensively কৰিলে কেবাটাও season through the for 2-3 years চাই লয় যে over the years কেনেকুৱা হৈ আছে ডেটাবোৰ আৰু rapidly কৰিলে কি হয় এটা seasonত চাই পিলি থৈ দিয়ে but data বিলাক সব include হৈ থাকে ঠিক আছে so যত পাৰি that comprehensively কৰে আৰু এটো data বেছি reliable হয় because হয় না আমি যেমান টাইম লম যেমান আমি খৰচি মাৰি কামটো কৰিম হিমান ভাল হয় আৰু rapidly suppose পটাপট লাগে for some kind of project তেতে কি হয় গুটেখিনি বস্তু এসেস কৰা হয় but short time তেতে কি হয় তাত অলপমান কিবা কিবি error থাকাৰ chances থাকে এতিয়া কি কৰিছে baseline data collect কৰাৰ time span to কমাই দিছে there is no need to carry out studies covering all seasons in a year এটা yearত যিমানটা season থাকে হে গুটে season খিনি লৈ study নকৰিলো হবা কোনোবা এটা দুটা season লৈ study কৰি দিলে হৈ যাব এটা কি হয় rapidly কৰিলে কি হয় it is less reliable হয়নে তেনেকে কি কৰে আমি এটা less reliable data এটা পাম তাত error হোৱাৰ chances বেছি থাকে compliance report issue from once in 6 months to once every year কি কৰিছে আমি আগত যেনেকে পঢ়িছিলো পিছলো মনিটৰ কৰি থাকে হয়নে compliance কৰি আছে নাই যিবিলাক ক্ৰাইটেৰিয়া আছে EI যিবিলাক সেট কৰি দিছে যে এখিনি যদি মানিব পাৰে তেতিয়াহে আমি ক্লিয়াৰেন্স দিম আৰু তেতিয়াহে আপোনালোকে প্ৰজেক্টটো ষ্টাৰ্ট কৰিব পাৰিব তেনেকুৱা কিছুমান ক্ৰাইটেৰিয়া থাকে আগতে কি হৈছিলে every 6 month হে প্ৰজেক্টটোৱে কমপ্লাই কৰি আছে নাই ষ্টেণ্ডাৰ্ডছ গিয়ৰ লগত সেট কৰি দিয়া বিলাকৰ ওপৰত এটো মনিটৰ কৰি আছিল এতিয়া কি কৰিছে from every 6 month to every 1 year কৰি দিছে মানে report clear নকৰাকে মনিটৰ নকৰাকেও 1 year লে তেনেকে চলি থাকিব পাৰিব সো আমি গম পাও আমি বুজি পাও যে কি হয় কৰিলে এনভায়ৰনমেন্টৰ ওপৰত হাৰ্ম বেছি হ'ব পাৰে আৰু তেওঁলোকে কমপ্লাই নকৰাৰ চান্সেস বেছি বাঢ়ি যাব পাৰে হয়নে so this was the EIA draft clear হৈছে নে okay so etu olop important topic আছিল EIA আৰু এই ড্ৰাফটটো বেছি ইম্পৰ্টেন্ট আছিল সবতকে 2020 ড্ৰাফটটো আৰু যদি কিবা আপডেট হয় আপোনালোকে নিউজত পালে প্লিজ নোট কৰি ৰাখিব ওকে হাই চান্সেস আছে এনেকুৱা টপিক বিলাকৰ এক্সামত আহা ফৰ বাকি আগৰখিনি কি আছিল তাৰ কাৰণে আমি কনটেক্সটটো বুজি ললো কেনেকে বস্তুটো হৈ গৈ আছে আৰু কি হৈছে আমাৰ কাৰেন্ট এফেয়াৰ্ছৰ লগত ৰিলেট কৰি কোৱেশ্চন বিলাক বেছিকে আহে
সো আমি ফাৰ্ষ্টখিনি বুজাটো ইম্পৰ্টেণ্ট আছিল নহলে আমি মাজত ধৰি বুজি নাপালো হয় কিন্তু কোৱেশ্চন কি আহিব কোৱেশ্চন মোষ্টলি কাৰেন্ট বস্তুৰ পৰা বেছিকে আহে বা কম্পোনেন্টছ খিনি আহিব পাৰে তেনেকুৱা ধৰণে গোটেই বস্তুটো বুজি থোৱাটো ইম্পৰ্টেণ্ট আছিল so this was chapter 8 EIA কম্পোনেন্ট বিলাক কি আছিল এবাৰ লিখিব নেকি আপোনালোকে নিজ হাতেৰে পাৰিলে এটা মাইক্ৰ নোট এটা ক্ৰিয়েট কৰি থব ড্ৰাফটটোৰ ওপৰত দেই হোমৱৰ্ক বুলি এজিউম কৰিব পাৰে সেইটো আপোনালোকৰ অপিনিয়ন বা কি হ'ব পাৰে ঠিকে আছে নে it can be harmful okay লিখিবনে সবে ট্ৰাই কৰিবনে সকলোৱে ট্ৰাই কৰিব স্যাৰ মেম বা এনিওয়ান আপোনালোকে ৰিভিউ কৰিবলৈ বা পিয়ৰ ৰিভিউ কৰিব পাৰে স্যাৰে আপোনালোকক একদিন ক্লাছত কৈ আছে হয়নে মেমেও কৈছে সো এইবিলাক ইম্পৰ্টেন্ট বস্তুৰ ওপৰত আনসাৰ লিখি চেক কৰিব পাৰে ইজনে ইজনকো কৰিব পাৰে স্যাৰ মেমহঁতকো দিব পাৰে ঠিক আছে আমি আজি কি পঢ়িলো এবাৰ চাওঁ হক ocean thermal energy পৰা আমি স্টাৰ্ট কৰিছিলো কি ধৰণে solar energy ocean আৰু seas বিলাকত ট্ৰেপ হৈ থাকে আৰু তাৰ পৰা আমি হেতু solar energy harness কৰি আমি electricity generate কৰিব পাৰো okay that was thermal energy লগতে আছিল wave energy আৰু tidal energy তাৰ পিছত আমি পঢ়িলো cogeneration যত এটা টাইপৰ পৰা এটা টাইপলে এনাৰ্জি ফৰ্ম কৰোতে হিট লস হয় আৰু সেই হিটটো আমি আকৌ ৰিইউজ কৰি দুটা টাইপৰ এনাৰ্জি ফ্ৰম ওয়ান ফুয়েল প্ৰডিউস কৰিব পাৰো এন্ড তাত কি হয় ওয়ান মাস্ট বি হিট আৰু দা other may be electricity বা mechanical energy okay that was cogeneration co মানে দুটা okay আৰু আছিলে geothermal energy যত আমাৰ আৰ্থৰ inner parts of যি energy store হৈ থাকে heat energy হেতু ইউজ কৰি আমি কি কৰো energy produce কৰো like hot springs and geysers আৰু কিছুমান challenges আছিলে আমি পঢ়িলো in detail আৰু কিছুমান important topic like energy production from biomass তাৰ different types যত methanogenesis বা biomethanation combustion by incineration pyrolysis pyrolysis to এটা important topic হয় waste to energy এইবিলাক এক্সামৰ আমাৰ favorite topics বুলি ক'ব পাৰি fuel cells এইবিলাক যিবিলাক মানে আপোনালোকে ধৰি লওক ফিউচাৰ আছে নতুন ধৰণৰ কিছুমান টেকনলজি এইবিলাকৰ ওপৰত কোৱেশ্চন বেছি কৰে সো এখিনি পঢ়ি থাকিব আৰু এটা আছিলে ইন্টাৰনেশ্যনেল এটা নন প্ৰফিট অৰ্গানাইজেশ্যন REN 21 তাত আমাৰ চেপ্টাৰ 6 কমপ্লিট হৈছিলে আমি চেপ্টাৰ 8 স্টাৰ্ট কৰিছিলো এনভাইৰনমেন্ট ইম্পেক্ট অ্যাসেসমেন্ট it is a tool of the government to check আৰু এটা ব্যালেন্স ক্ৰিয়েট কৰি ৰাখিবলৈ for development and environment loss ঠিক আছে তাৰ objectives আছিল potential কি harm হ'ব পাৰে হেতু চেক কৰা it came under the Environment Protection Act 1986 okay and it came in 1994 the EIA cycle and procedures যেতিয়া first established হৈছিলে দীঘল আছিল processটো screening আছিল তাৰ criteria আছিল scoping আছিল baseline data আছিল impact prediction assessment public hearing environment management plan decision making and monitoring the clearance conditions তাৰ পিছত আছিল 2006 or amendment of EIA at দুটা category plus stage kita কমাই দিয়া হৈছিল আৰু category B আছিল B1 B2 দুটা category
তাৰপিছত আহিছিল কম্পোনেন্টবোৰ আমি ইমেজিন কৰিলে গম পাওঁ এনভাইৰনমেন্টত কি কি থাকে এয়াৰ নইজ ৱাটাৰ বায়োলজিকেল লেণ্ড সোশিও ইকনমিক এণ্ড হেল্থ ৰিস্ক এছেছমেণ্ট এনভাইৰনমেন্ট মেনেজমেন্ট প্লেন তাৰপিছত মোষ্ট ইম্পৰ্টেণ্ট আছিল ড্ৰাফ্ট EIA 2020 এই নোটকেইটা অলপ আপডেট কৰা হৈছে এইটো ড্ৰাফ্টটো আগৰ নোটটোত নাছিল এইবিলাক গ্ৰুপত দি দিয়া হ'ব ওকে ড্ৰাফ্ট EIA 2020 তাত কি চেঞ্জেছ আছিল এইবিলাক আছে আৰু দিয়া হৈছে গভৰ্ণমেণ্টৰ পোষ্ট ফেক্টো এক্সটেণ্ডেড পিৰিয়ড এইখিনি আছে ঠিক আছে so this is all about EIA আমি next classত আমি biodiversity discuss কৰিম okay so আজি ক্লাছটো ইমানতে conclude কৰিছো thank you everyone for attending